এল্যাখান পৰা ওলাই দিয়ক দিক এক আল্লাহর পিনে রুজু হক মই ক প্ৰায় জাগাতে ঘরে ঘরে জলসা করে ঘরে ঘরে উরু করে আছে নাই উত্তর দিব মোৰ ভাই ভাই মই দুশ্মান নহয় দেই মই আপোনালোকৰ দুশমন নহয় মানে যে আই তার দুশমনি করার কারণে আনা এইটো কারণে কোথায় মোৰ ইলিমত এটা বস্তু আছে মোৰ দিমাগত সেইটার কথা কম ঘৰে ঘরে ঘরে কৰা করা ঘরে ঘরে কৰি করি আৰু আর ঘরে ঘরে হুজুর মাতি কেনে ফকীৰ গোটেই ৰাতি জিকিৰ কৰি ফজৰৰ টাইমত নাকোতেল দি ঘূমাই থাকে ফজৰৰ টাইমত শোবাৰে নাই নামাজো বুজি পাইছে যদি সেনেকৈ গোটেই ৰাতিটো ইটি জিকিৰ কৰা যায় আৰু ফজৰৰ নামাজৰ শোবান নাই তো কওক কবুল হ'ব উল্ট গুনা পাব মিয়া বিবি মৰ্দ আৰু অৰাধ তিৰি মানুহ আৰু মতা মানুহ একেলগত জিকিৰ কৰা যায় আছে নেকি হালকা জিকিৰ আছে বুলি কিয় হালকা জিকিৰ হুঁ হেনেকুৱা জিকিৰ এনেই কোব বা ইচ্ছা যায় ধৰি কেনে বাহানা এইবিলাক ধনডমি কৰিব আহিছে সেইটো কাৰণে মই আপোনালোকক কওঁ আপোনালোকৰ মহল্লাত যদি তেনেকুৱা কাম হয় অযোৰকেইটাক বহাই কেনে সুধিব কি কি জানে অজু ভাঙাৰ কাৰণ কেইটা কি সুধিছো মই কি কৈছো অজু কি কি কাৰণত ভংগ হয় সেইটো কথা ক'বচোন যদি পাৰে মই চাম দুই নম্বৰ নাম অজুৰ পৰ চাৰিটা আল্লাহে কুৰন শ্বৰীফৰ ভিতৰত কোন নম্বৰ পাৰাত কোনটো চোৰত কৈছে অজুৰ পাৰা চাৰিটা বুলি সিটো দখাই দিব দিবচোন পাৰ নে চাম অজুৰ চুনত কেইটা সুধিবচোন পাৰ নে চাম কলিমাটো শুদ্ধকৈ পঢ়িব কাৰণে কবাচোন লাই লাহে ইল্লা মুহম্মদুৰ ৰসুল্ল কলিমা লাই লাহে ইল্লা মুহম্মদুৰ কলিমা পড়ছে আর আল্লাহ দূর চুরি পরে আল্লাহ সাল্লাহ মোহাম্মদ আলি মোহাম্মদিন কামা সল্লাই তাল্লাহ ইব্রাহিমা ওল আলি ইব্রাহিম কাহমিদু মজিদ মানুষবিলাক পূর্বক বনার কারণে মোকম্মল অর্থ ভুল মোকম্মল মানা চেঞ্জ হয়েছে এতে অর্থ ভুল হয়েছে মোকম্মল অর্থ এইবিল হুজুরে যদি আপনার বয়াত করে এই যি হুজুর তাত বয়াত হলি বে নামাজি হয় নামাজ নপহরা মানুষ নামাজি হয় সেই হুজুর তাত বয়াত হোক যি হুজুরত বেঁধি ভাং খাওয়া মানুষ ভাং বাদ কেনে নামাজি হয় সেই মানুষ তাত মুি হোক যি হুজুর বয়া ধলি সিগারেট খাবার পরে ভাঙুর টোপলাত ধরে চিলিমত ধরে যি মানুষে নাকি যি হুজুরতার বয়াদ হলি নামাজ বাদ দিকে রাতে রাতে জিকির করা হয় মাঝারে মাজারে যায় উরুজুত যায় গোটে রাতে জিকির করে বজার সমান নাই তেদর হুজুর মুড়ি ধরে ফেলে লাভ তেনেকুৱা হুজুৰ তাতহে আটাইতকৈ ডাঙৰ কুঞ্জুঁজ আমাৰ অসমীয়া ভাষাত চিপৰা বুলি কয় বুজি পাইছেতো অ অসমীয়া বুজি পাবই লাগিব কাৰণ আমি অসমৰ মানুহ হয়নে যদি আমি অসমীয়া বুজি নাপাওঁ ক'ব কি বাংলাদেশী হা আমি বাংলাদেশী নহয় আমি আছামেৰে মানুহ আছামিজ বলতে পাৰি বুজতেও পাৰি আলহামদা ফিৰ

সালাম জিস অন্দাজ সে হতি হ্যাঁ বেহতরিন অন্দাজ সে সালাম কা জবাব হা চাই অর্থাৎ সালাম যেটা আওয়াজর হইতে হয় তাতুক উচ্চ স্তরে বুলান্দ আওয়াজর হইতে শুদ্ধরে কি সালামর কি দিব লাগে জবাব দিব লাগে ইনশাল্লাহ দিম সালামর কোন যুজি নকর নকর ইনশাল্লাহ তো আপনার মানে একটা গুজারিশ কর সভাপতি সাহেবে বহুত কয়েছে মানে মা ভনী সকলকে মানে কয়েছো আপনাদের পর্দাত সাকে দেখিয়েছে আপোনালোকক মই গুজাৰিছ কৰিছোঁ আপোনালোকে যেন নিজৰ নিজৰ জাগাৰ পৰা অলপমান হৰকত কৰি দিয়ক বৰকত হ'ব হৰকত কৰিলেই বৰকত হয় হয় নহয় ত অলপমান হৰকত কৰি দিয়ক যিসকল মা ভনী পিছপিনে আহি কিনে খাৰা হৈছে বহিব পৰা নাই বহিবৰ কাৰণে জেগা পাব এতিয়া আপোনালোকে সাৰা হওকচোন সকলোৱে সাৰা হওকচোন খাৰা হওক থিয় দিয়ক থিয় দিয়কচোন চাওঁ মই চব খাৰা হওক এই আমাৰ দাদা কি নাৰাজ আছো কি আমাৰচোন এই দাদা খাৰা হওঁতো হ্যাঁ মাল্লাহ এটা শুনো আমি কি বলবো তত শুন আমি যসজিদে দাখিল হয় মসজিদে সময়ত আমি যাও সেই কন খরি দাই পাও একটা বটাই দ আর দি লিং এর গেলে কোনটা দাও ল্যাট্রিং এর গেলে বাও এও নবী সুন্নত আগে আগে আস এ বাবা আসো তো নারাজ কেমন বসেন বসেন এতিয়া ফিলাহ'ব পিছপিনে খালি আগৰ পিনে ভুল পিছপিনে খালি এতিয়া যিসকলে পিছাই নাযাব কিন্তু জেগাত বহক জেগাত বহি থাকক হা মাৰ্চাল্লা মোৰ কলিজাৰ ভাই ডেকাবিলাকক মই গুজাৰিছ কৰিছোঁ ভৰিত ধৰিব লাগে যদি মই ভৰিত ধৰিম তোমালোকে আহা এই এই পলাই কিয় আছা পলাই আছা পলাই আছা ভিতৰত আহা ভিতৰত আহা মোৰ কলিজাৰ ভাই ভিতৰত আছোঁ অলপমান আহ অলপমান আছো মই ইমান দূৰৰ পৰা আছোঁ ৰাতিপুৱা দহটা বজাতে ওলাইছোঁ চাৰে সাতটাত আহি পাইছোঁ গাড়ীৰ কণ্ডিশ্যন অসুবিধা আহক ভিতরত আহক বহকছো ভাল লাগিছে না নাই আল্লাহ তাআলার দিনর মজমুআত দিনর মেহফিলাত আল্লাহে সেই বান্দা কে বলি আল্লাহ তাআলা ভাল পায় যার লগত আল্লাহ তালাই কল্যাণর ব্যবহার রাখে ভালাই কা মামলা রাখে আফিয়াত কা মামলা রাখে মাগফিরাতর ইরাদা করে সেই জনকে আল্লাহ তালাই দিনর মজমুআত বহার কারণে তৌফিক দে বলি সুবহানাল্লাহ বুঝি পাইছেন তো আমাক আল্লাহ তাআলা ভাল পাইছে হেইটু কারণে ভিতরত বহিবা তৌফিক দিছে মুরগি দেখিছে মুরগি মুরগি মুরগির তলত যে গিটা আন্ডা থাকে আন্ডা তারপরে কি হয় পোয়ালি হয় বাচ্চা হয় সাইডে থাকা কি হয় খোলা হয় কি হয় আল্লাহু কাবীর এনে এটা যদি খোলা হওয়া কোনি এটা যদি ফাটি যায় কেনে বাসলে ইনু বেয়া দুর্গন্ধ হয় না হয় তো জি সকলে পেন্ডেলার বাহিরত আছে গোটেই খোলা দিমা বুঝতে পারছ তো জি সকলে বাহিরত আছে গোটেই ঘোলা দিমা আৰু যিসকলে পেণ্ডেলৰ ভিতৰত আছে আল্লাহৰহমত ছায়াত আছে চেতান বলে এই জলচাহত যাবি না জলচাহত তুমি নাযাবা আৰু যদি যোৱাও ভিতৰত নবহিবা বাহিৰে বাহিৰে দোকানে পোহৰে থাকো মই গুজাৰিছ কৰোঁ আপোনালোকক এটা বস্তু কি জানেনে ইমান টকাই ইমান কষ্ট কৰি আপোনালোকে জলচাহ কৰিছে ইন দ্য ফিউচাৰৰ জিন্দেগীত জল চাহ কৰিলেই বজাৰ কৰিব দোকান দিব নিদিব কি কৈছো বুজি পাইছে মই অকলে ইয়াতে কোৱা নাই আলহুলত অসমত কোনে কোনে যাই থাকোঁ আপোনালোকৰ দৰ বৰকটত য'তেই যাওঁ মই এইটো বস্তু গুজাৰিছ বেছি কৰোঁ মই দোকানদাৰ ভাইসকলকো কওঁ দিনৰ মজমাত জল চাহৰ বেপাৰ কৰাৰ নিয়াত নাৰাখিব আপোনালোকে ইৰাদে চেঞ্জ কৰি দিয়ক মই আপোনালোকক দম দিয়া নাই হুকুম কৰা নাই মই গুজাৰিছ কৰিছোঁ গুজাৰিছ বুজি পাইছেতো অনুৰোধ কৰিছোঁ মই আপোনালোকে জল চাহৰ জলচাহৰ দিনৰ মজমোৱা য'ত হয় তাতে আপোনালোকৰ দোকান নিনিব আমাৰ ৰঙিয়াত ইষ্টেমা আহিছে ৰঙিয়াত ইডিটামা গম পায় আপোনালোকে আপোনালোকৰ ইডিটামাত দোকানৰ এলৰটো আমি দিয়া নাই বৰ্তমানলৈ কেইটামা চৰা চলিছে আমি দোকান দিব কাৰণ দোকানত পেণ্ডেলৰ তলত চাই বেছি মানুহ দোকানত থাকে এতিয়াও চাওক দোকানত বহুত মানুহ আছে মই কওঁ মোৰ কলিজাৰ ভাইহত দোকান কিয় দিয়ে এটা সুযোগ নেকি আপোনালোকৰ দিনৰ মজমুৱা যদি লাগে তাত সকলোৱে মিলা প্ৰীতিত হৈ কেনে আল্লাহৰ নক্ষত্ৰ লাভৰ কাৰণে একত্ৰিত হৈ জমা হৈ কেনে আল্লাহৰ নক্ষত্ৰৰ কাৰণে দোৱা কৰিব লাগে আমাৰ ভালৰ কাৰণে দোৱা কৰিব লাগে আক্সাৰ নজোৱান দেখা যায় দোকানৰ সন্মুখত আছে মোৰ মাহ ভুলীসকলকো দেখিছোঁ তেতিয়া আহোঁতে মই চালোঁ এবাৰ জলচৰ পেণ্ডেলটো ক'ত আছে চাওঁ যদি আকচাৰ দোকানত আছে ইয়াৰ দ্বাৰাই লোকচান হয় লাফা ফাইদা একো নাই মই গুজাৰিছ কৰিছোঁ আপোনালোকৰ দোকানত নাথাকিব অকণমান অলপমান সময়ৰ কাৰণে আহক মই ইমান দূৰৰ পৰা আহিছোঁ আৰু আপোনালোকে ইয়াতে আছে মই ইমান দূৰৰ পৰা আহি যি মই পেণ্ডেলৰ তলত থাকিব পাৰিছোঁ আল্লাহে মোক আনিছে দিছে আপোনালোকেও আল্লাহৰ ওচৰত মদত খোজা আল্লাহ তালৈ দিব আহক ভিতৰত আহক আৰু বহক আলহাম والنجم والشجر يسجدان وفضل زمانا على زمان كما فضل مكانا على مكان وانسانا على انسان ونشهد ان لا اله الا الله ونشهد ان سيدنا ونبينا ونبينا وصفينا وحبيبنا وحبيب ربنا وسندنا ومرشدنا ومولانا محمد ومولانا محمد عبده ورسوله أرسله الله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا أما بعد فقد قال الله تبارك وتعالى في كلام المجيد والفرقان الحميد Syaitanirrajeem Bismillahirrahmanirrahim Ya ayyuhal-nas Antumul fuqara'u ilallah الله غني الحميد وقال الله تعالى لقد كان لكم في رسول الله اسوه حسنه صدق الله العظيم وقال رسول الله صلى الله عليه وسلم من احب سنتي فقد احبني او كما قال النبي عليه الصلاه والسلام طريقته سريعته تماميه طریقت ہو سریعت ہو تمامی حقیقت میں محمد کی غلامی سورج نے دیا اپنی سوا ان کو یہ پیغام سورج نے دیا اپنی سوا ان کو یہ پیغام دنیا ہی عجب چیز کو فی صبح کو بھی شام دنیا ہے عجب چیز کو فی صبح کو بھی شام دنیا میں ہو دنیا کا طلب گار نہیں ہو دنیا میں ہو دنیا کا طلب گار نہیں ہو بازار سے سر و خریدار نہیں ہو بازار سے سر و خریدار نہیں ہو الفت میں بڑا برق وفا ہو کے صفا ہو الفت میں بارہ برق وفا ہو کے صفا ہو ہر چیز میں لذت ہے اگر دل میں مذاح ہر چیز میں لذت ہے اگر دل میں مزہ ہو وقال اللہ تعالی ان لہ ملتا ہوں سلون يا أيها الذين آمنوا صلوا عليه وسلموا تسليما درس سليم محبة الخير بريبا أواز بور بور اللهم صل على سيدنا ومولانا محمد أواز وعلى لي سيدنا ومولانا محمد اللهم صل على سيدنا ومولانا محمد وعلى ال سيدنا ومولانا محمد محمد كر محمد نياكر كفر کو محمد نے آ کر کفر کو مٹایا کفر کو مٹا کر

মা মিনার কুল দেখো সন ফুটেছে আই নুরেরি মালা মা মিনার কুলে দেখো হু দূরে মদিনা আমরা কেমনে যাবো জানি না বহু দূরে যাব জানি না দয়া কর দয়াল আল্লাহ পুর মনের বাসনা তো এটা কথা ককস ভাল লাগিলনে বেয়া লাগিল কেনে কেন আল্লা তালাই কোরআন শরীফের ভিতরে হৈছে বিসমিল্লাহ ৰক্মা রহিম আলা বিজিকিৰিল্লাহি তাত মা আল্লাহ তালাই কৰাণৰ ভিতরে হৈ দিছে তোমালোকে যদি দিলত শান্তি পাব বিচাৰিছা বুজি পাইছে তোমালোকে যদি দিলত শান্তি পাব বিচাৰিছা আলা বিজিকিৰিল্লাহি তাত মা তোমালোকে যদি দিলত শান্তি পাব বিচারিসা তাহলে কি করা আল্লাহর জিকির করা কি করা আল্লাহর জিকির করা দিলত দিলত শান্তি পাব বিচারিসহলে তোমালোকে আল্লাহর জিকির করা মনত রাখি আল্লাহর জিকির করলে দিলত শান্তি পায় পায় না পায় পায় আমি জিকির করিমনি আল্লাহ

তেখেতকো সন্মুখত ৰাখি কৈছোঁ আৰু মোৰ আগত বয়ন কৰি যোৱা মইলা চাহবজনৰ মই নাম নাজানো কিন্তু এজনৰ নাম যে শ্বৰিফুল হাফিজ কাৰী শ্বৰিফুল ইছলাম চাহেব ইষ্টেজত ৰওনা কালি আঙুলোমা যোৱা যাম আৰু পেণ্ডেলৰ তলত থকা মোৰ বাবাৰ সমতুল্য মোৰ দাদাৰ সমতুল্য মোৰ ভাইৰ সমতুল ইছলাম দৰ্দি ভাই বন্ধুসকল পৰ্দাত আঁৰত থকা মোৰ সন্মানৰ মুসরাধান মা ভনী আমি আল্লাহ তালার ওচর যান সুক্রিয়া আদায় করো সিমানে কম হয় নয় কচ্ছন আমি নাজানো যাকালি আমি এই সময়ত কি বা আছিল আসিল ভাই আমি সবই জানো ন অহাকালি কি করিম সে নাজানো যাকালি এই তো সময়ত আমি সকল নাক বজাই বজাই টুপনি মারি আছিল তারে মাজর পরে কিছুমানে মানে চেরাবর হয়নে হয় না কোনো জুয়ার ঘাঁটিত কোনোবাই নাজাইজ কামত কোনোবাই ফাংচনত কোনোবাই থিয়েটাৰত কোনোবাই গান বাজনা কোনোবাই মোবাইলত গেম খলোৱা কোনোবাই হৰাম কাম কৰা কোনোবাই হস্পিটেলত কোনোবাই জেলৰ ভিতৰত হয় নহয় আৰু আজি আমি ক'ত আল্লাহৰ ৰহমতৰ চায়াদক চুবাহান আল্লাহ আপোনালোকৰ যিমান যুঁজ থাকিব মোৰো ইনচা সিমান খোজ থাকিব আপোনালোকৰ যুঁজ শেষ মোৰো খোজ শেষ মই বন্ধ কৰি দিম আপোনালোকে আমালাৰ নিয়াতত শুনিব শুনিমটো ইনচাল্লাহ আমালৰ নিয়াটত মনত ৰাখিব মোৰ বয়নত মই ইমান সুৰ নাজানো আমাৰ মৌলানা চাহসকলে ৰাইজুদ্দিন চাহ আছে মুক্তি চাহ ধুনীয়া বয়ন কৰে তেখেতেও কৰিব কিন্তু মই ইমান সুৰ নাজানো দেই মই এটা কথা ক'ব বিচাৰোঁ যে জল চাহ পাতিলেই জলচাহ কৰিলেই জলচাহ শুনিলেই বুজি পাইছেনে কথাষাৰ কি কৈছোঁ জলসা পাতিলেই জলসা করলে জলসা শুনিলেই যদি কোনোবাই আল্লাহর অলি হল হয় বুঝি পাই কি কোথা তো সবসে প এক নম্বর মাইক ম্যান আল্লাহর অলি হল হয়ে হয় না নহকে জলসা হয় হয় মাইক নহকে জলসা পাতে কোনোবাই না পাতে তো মাইক লাগে তো এতিয়া আইছে মাইক ম্যান সেই রাতে দশটা এগারটার তাতে বহি আছে আসে না আপোনালোককতো বেছি বয়ান শুনিছেনে নাই জলচা শুনিলেই জলচা পাতিলেই জলচা কৰিলেই যদি কোনোবাই কামিয়াবি হল হয় এক নম্বৰতে মাইটমেন লাইটমেন পেণ্ডেলমেনকেইটা আল্লাৰ অলি হ'ল হয় তুজি পোৱা যায় জলচা পাতিলেই জলচা কৰিলেই জলচা শুনিলেই কামিয়াবি নহয় তাৰ যি কথা শুনা যায় তাৰ ওপৰত কি কৰিব লাগিব জলচে বৰমেৰে দোস্ত আমাল কি আমাল কৰিব লাগিব আমি যদি আমাল কৰিম তেতিয়া আমি কামিয়াবি হ'ম ত' আজি আমি যি শুনি আছো ইয়াৰ পৰা আমল কৰিমনে এতিয়া কওক আপোনালোকক মই প্ৰায় এইটোৱে বস্তু সোধো সাধুকথা শুনিব কিছা কাহিনী সাধুকথা আপোনালোকৰ আমাৰ যদি বেমাৰ হৈ থাকে মোৰ যদি বেমাৰ হৈ আছে মই যদি দাৱাই ইস্তেমাল নকৰোঁ আৰু এনে যদি মই সাধু কতাই শুনি থাকো কামিয়াবি হব না মোর বেমার ভাল হবনে নহয় মই যদি বেমারত দাবাই ইস্তেমাল যদি আল্লাহে চিফা রাখে তেনেলে মোৰ বেমার ভাল হব নহয় হবনে নহয় হব তো আমি বেমারত লাগে তো বেমার মই আপনা কম মই কিছু বস্তু মানে ভাবি দেই ভাবি কিছু বস্তু আপনার মাশাআল্লাহ বেমার পর্দা আছে না সবই পর্দা করে নে মা পর্দা করে নে মা গলায়। সবে করে কমকে করে ন কমকে করে তো কমকে করলে গুণাশুন কমকে করলে গুণা না লাগে কমক করলেও লাগে যদি বেশিকে সবই করে তো তেহলে আলহামদুলিল্লাহ গুণা নয় যদি কমকে কিছু করে আছে তেখেকলে বাঁচি যাব যা করা ফাঁসি যাব হয় নহয় পর্দা দুই নম্বরতে ডিজে বিয়াত ডিজে সিজে বাজে নে বিয়াত ডিজে সিজে বাজে আজি তার লোকসানও কম আৰু নাবাজিলে ফাইদেও কম বুজি পাইছে কথা মই মানে এনেকুৱা কথাবিলাক অলপ বেছিকৈ ৰাখোঁ কিয় জানে আমাৰ মা ভনীসকলে বুজি নাপায় আমাৰ মা ভনীকণ অকল ঘৰত থাকে নহয় আপুনি আৰু মই মছজিদত যাওঁ জুমাৰ দিনাই যাই কিনে বয়ান শুনা পাওঁ ইজটামাত বয়ানু শুনা পাওঁ জলচাহত বয়ান শুনা পাওঁ হয়নে নহয় আমাৰ মা ভনীবিলাকে ক'ত শুনা পায় চোলাৰ কাষত গেছটোৰ ওচৰত চিলিণ্ডাৰৰ কাষত তাতো সিহঁতে ভিডিঅ' বনাই পেলাই খানা বনাই থাকে তাতেও নাচি থাকে ত' সিহঁতে বুজি পোৱা নাই বুজি পাইছেনে কথাষাৰ সিহঁতে বুজি পোৱা নাই সিহঁতে বুজি পোৱা নাই কাৰণে আমি কি কৰোঁ আমি ক'ব লাগিব আমি ক'ব লাগিব যেতিয়া আমি ক'ম তেতিয়াহে সিহঁতে বুজি পাব গম পাব সিহঁতে বাহিৰ নোলাই নহয় দুই নম্বৰ তিনি নম্বৰ মদ ভাং জোৰা আছেনে ইয়াতে কলিজাৰ ভাই মই দিলৰ পৰা কৈ আছোঁ অতীতত যি কৰিলোঁ কৰিলোঁ আমি গম পাইছে কি কৈছোঁ মই অতীতত যি কৰিলোঁ কৰিলোঁ অতীতৰ কথা পাহৰি যাওঁ আজিরপার নতুনকে জিন্দগি এটা শুরু করুজে অতীত আজির পর আমি নতুনকে জিন্দেগি করো আল্লাহ কয়া আল্লাহ জানি নাজানি দেখি নেদেখি দিন পোহর রাতে আন্ধারত অকলেই থাকে থাকি আল্লাহ গুনা সমস্ত গুনা আল্লাহ মাফ করে দি বলিয়া আমিন আল্লাহ মাফ না নকরে আল্লাহে কইছে মোর বান্দাই যদি কোন বান্দাই যদি খাজার ফেনর সুমান যদি গুণা করে উহুদ পাহাড়ার সমান গুণা করে আর সেই বান্দাই যদি এবার মোক আল্লাহ বুলি মাতে এবার যদি রব বুলি মাতে মোরা আগত দুখন হাত উঠাই কেনে আবার দোয়া করে তৌবা করে স্টেক পাৰ করে ও জাল্লা মই সেই বান্দার গুণা সমস্ত মাফ করে কোভা নাল্লা বুঝি পাইছে কি কিছু তো আমি যিমানে তো বহি যদি কোনোবা আছে তেনেকুয়া যদি কোনোবা তেনেকুৱা আছে মদ খোৱা বা অতীতত খাইছিলোঁ কালিলৈকে খাইছিলোঁ আজিৰ অকণমান সময়ৰ আগলৈকে খাইছিলোঁ জুৱা খেলিছিলোঁ তো এতিয়াৰ পৰা ইৰাদা কৰোঁ কাৰণ কিয় জানে আমাৰ কাৰণে এই দুনিয়াখন হৈছে আৰু দুনিয়া নুল মুমিনিন ও জান্নাতুল কাফিরিন মুমিনৰ জন্য হ'ল দুনিয়া কেদ খানা জেল বুজতে পাৰিছো তো জেল জেল কিন্তু কাফিরের জন্য কি জান্নাত কাফির কারণে কি বেজিন কারণে কি জান্নাত পারে আমি কিন্তু আমার কারণে এখন কানুন আছে কোরআন কোরআন আমার কারণে কানুন হয় এতিয়া এটা কোরআন জিন্দার কারণে মুর্দার কারণে কোরআন জিন্দার কারণে মুর্দার কারণে তো যদি জিন্দার কারণে হয় তো দুণের কথা অমান্য করে মারা যাওয়ার পিছু কুরান শরীফ খতম দিয়ে কিবা হবনে না গোটেই মানুহ কওক কিবা হ'ব মই ইয়াতে বুজি পালোঁ কিছুমান মানুহ এনেকুৱা আছে মই বুজি পাওঁ গম পাই গ'লো হয় অল্ল সত্য কথাটো ক'বই লাগিব সত্যটো ক'বই লাগিব কাৰণ আপোনালোকৰ সেইটো বেয়া পাব ভৱিষ্যতত মোক নামুতিব এইজনাবোৰ মাতিব নোৱাৰা যেনেকুৱাকে কথাবিলাক কয় মোৰ কথাবিলাক শুনি কিন্তু তিতা লাগে তিতা বুজি পাইছে তিতা লাগে জ্বৰৰ টেবলেট কেনেকুৱা লাগে তিতা নে মিঠা মোৰ কথাবিলাক তিতা লাগে কিন্তু যদি আপোনালোকে চহী ইস্তেমাল কৰে বুজি পায় গমি লয় ভালকে ভাবি চিন্তি লয় ত বুজি পাব ইনশালা তাত তিতা নহয় তাত মিঠা সোমাই আছে কাৰণ কিয় জানে আল্লাহ তালাই কোৰন শ্বৰীফৰ ভিতৰত কৈ দিছে তোমালোকে সত্যৰ লগত মিছা কথা নিমিলাবা যিটো তুমি সত্য কথা জানা মানুহক তুমি কৈ দিয়া লুকাই নাৰাখিবা যিটো তুমি চৰিয়তৰ কথা জানা সেইটো তুমি লুকাই থৈ দিয়া কৈ দিয়া যিটো তুমি বেহায় কথা জানা মানুহৰ যিটো মানে বদামৰ চলি আছে যিটো নেকি মানুহে বেমাৰত পৰি আছে সেইটো কথাটো তুমি যি জানা তাৰ দাৱাইটো তোমালোকৰ ওচৰত আছে তুমি কি কৈ দিয়া মানুহৰ ওচৰত কৈ দিয়া লুকাই ৰাখিব মানা কৰিছে কৈ দিয়া এতিয়া হয়তো মই আপোনালোকে বেয়া পায় বুলি নক'ব পাৰোঁ তো আপোনালোকে ভাল পাব কিন্তু কায়ামাতৰ দিনা আপোনালোকে মোৰ গড়ত টিপামাত ধৰিব হাই আল্লা এই মস্তুফা মহিলান জান্নাত যাব নিদিব কাৰণ মহিলানাই জানিছিল কিন্তু আমালোকক কোৱা আমালোকক কোৱা আমাক কোৱা নাছিল সেইটো কাৰণে আজি কম আপোনালোকে বেয়া পাব পাৰে কিন্তু কামৰ দিনা ইন মোক ভাল পাব ক'ব হে আল্লাহ এখেতক জান্নাত দিয়ক কাৰণ এখেতে জানিছিল আমাক কৈছিল আমি মানা নাছিলো আমি কিয় কৰা নাছিলো এখেতৰ কথা অমান্য কৰিছিলোঁ মানা নাছিলোঁ এখেতে কিন্তু কৈছিল সেইকাৰণে আজি কম মই ইমান কম ইমান কম আল্লা যিখিনি ক'বা দিয়ে কিন্তু মই এইটো কাৰণে ক'ম তাকে মোৰ জিন্দেগীত আহক আৰু লগতে আপোনালোকৰ কাপোৰ মানুহে যদি ধুৱা কাপোৰ কিয় ধুৱেনো কাপোৰ চাফা হ'বৰ কাৰণে ধুৱে এইখন কাপোৰ যদি লেতেৰা হৈ যায় মানুহে কিয় ধুৱায় চাফা হ'বৰ কাৰণে যদি ইয়াতে চেঁহিৰ দাগ লাগি যায় ভালদৰে চাফা হৈ জানো চেহিৰ চিয়াঁহীৰ দাগ লাগিলে চাফা হৈ জানো নহয় কিন্তু চাফা কাপোৰ নহ'ব পাৰে মোৰ হাতখন চাফা হ'ব নখগিটা চাফা হ'ব হ'ব নহয় কাপোৰখন ধুবৰ কাৰণে মই চাফা কৰি চাফা হ'বৰ কাৰণে ধুইছোঁ কিন্তু কাপোৰ চাফা হওক বা নহওক কিন্তু মোৰ হাতখন চাফা হ'ব নহয় তেনেহেন কথা মই আপোনালোকক ক'ম আপোনালোকৰ জিন্দগীত আহে বা নাহে কোনো গেৰাণ্টি নাই কিন্তু মোৰ জিন্দগীত অহাৰ কাৰণে মই ক'ম মই যিমান আপোনালোকক ক'ম মোৰ জিন্দগীত অহাৰ কাৰণে ক'ম বুজি পাইছে কথাষাৰ ত চবচে বেলেগ মই আপোনালোকক এটা কথা গুজাৰিছ কৰিব যিটো বিয়াত ডি জে ডি জেৰ ক্ষেত্ৰত মই ক'ম মোৰ কলিজাৰ ভাই নজৱান ভাইসকল আছেনে ডেকা ভাইসকল আচ্ছা মোৰ মা ভনীসকলক বুজাৰিছ কৰিছোঁ আপোনালোকে আগুৱাই আহিব পৰ্দাত আঁৰাতে আছে আপোনালোকে মিলি মেলিকৈ বহিব আৰু মই কমিটীৰ মানুহক কওঁ আপোনালোকে তাত যাওকচোন চাওক হয়তো আপোনালোকৰ বিবী আছে বিবিৰ দ্বাৰাই অলপমান আগুৱাই কিনে আহিব দিয়ক বুজি পাইছেনে কথাষাৰ আৰু যিসকল মা ভনী বাহিৰতে আছে তেখেতসকলক ভিতৰত আহিব দিয়ক তৌ মই এইটো কৈছিলোঁ যে ডিজৰীপৰ কথা মই এইটো কাৰণে কওঁ এই মোৰ কলিজাৰ ভাই সাল্লাহ মোর কলিজার ভনী মূর বেটি মোর পেহী মোর ফুপি খালা বিয়া হয়ে যায় মোর দিলুত কিছু দুঃখ পাও কিন্তু ওর লকে ডান্স মারি ফুর্তি করে থাকে হয় না তাদের মাসে এটা খাই আহে কোন এটা টানি আসে আহি কেন কব কি বিয়াত ডেন্স মারে ককালু পেন নড়ায় কোকালত পেন না থাকে মাল খাওতে খাওতে এনেকা হয়ে গেছে দেখা গলটা মাৰি দিলে পৰি যায় পেচাব পৰিবাৰ বল নহয় হৈ যায় দেহা আৰু ডেন্স মাৰে আৰু কি কয় যদি ডি জে বজাবা নিদিয়ে তেনেহ'লে বিয়া নাচাওঁ কয় নকয় এনেকে যদি ডি জে বজাবা নিদিলে বিয়া নাচাওঁ মই কওঁ আপোনালোকক আপোনালোকৰ বিয়াখন হাৰাম আৰু জাহান নামি বনাই নলব যোন ল'ৰাই বিয়া নাচায় লাট মাৰি বাহিৰ কৰি দিয়ক দৰকাৰ নাই কাৰণ তুমি বিয়া নাচালেও বিয়া হব তুমি বিয়া চালেও বিয়া হব কারণ বিয়া তুমি বিয়া দরাই নিব ছোৱালীক নিব দরাই মাক বাপেকর দিলর এক টুকু লই যায় মাক বাপে টেনশন থাকে মন দুঃখ আর গাওয়ার লড়াই সবে ডিজে বজায় কিনে কোনো কারো কথা বুঝি না পায় খালি কুবে হেরাকে এই বস্তু কে হয় ক আর দরমুখ বজায় থাকে দরমুখুট এই বুড়া বুড়া মানুষ মানু বিলাক যায় ভাত খাব দিলুত কুব মারে ওঁচ সুবুরা যদি মানু বেমারী মানু থাকে ভালদরে শান্তিত নরে মাথাত কুবাই থাকে না হয়। বাজনা হারাম হে আল্লাহ তালাই আমার কারণে বাজনা হারাম করে দিছে হয় বাজনা হারাম হয় তো নবীক ভাল পাব না আমি আশিকের রসুল কা নাম আয়ে তো দোনো হাত উঠা আর চুমে নবীর নাম আহিলে কি হাত আর নবীর কাম আহিলি পিস হয় কে যাব নবীক ভালপা মুখেদি নহয় নবীক ভাল পায় ডিলেদি আর নবীর প্রত্যেকটা কথার উপর আমাল করিলে ভাল হব নবীক মুখেদি কই থাকি হয় নবীজিক ভাল পাও। আশিকের রসুল আশিকের রসুল মুখুর দ্বারা নহয় আশিকের রসুল দিলর পরা হয় আর দিলর জিলের যিয়ে ভাল পাব নবীজীর ইনকার ইনকার নকরে। কথা নক নবীক ভাল পায় হাতত বেসলাইট পিন্ধে হিজরা হিজরা হিজিরা বুঝি পাইছে না হিজিরা কুনে পিন্ধে খারু কুড়ি পিঁধে লেডিজ আর হিজরা পিঁধে হয় না নয় আমার লড়বিলা হিজরা নিক হিজরা নাকি টক কি হতে হিজরা পিঁধে হিজিরার কারণে কানা লেডিজর কারণে কানত শুনা পুরুষের কারণে চেন নহয় নবী হারাম করে দিছে বুখারি শরীফের হাদিস পাঁচ হাজার আটশো পঁচাশি নম্বর হাদিস ফাইভ থাউজেন্ড ফাইভ হান্ড্রেড এইট ফাইভ নম্বর হাদিস বুঝি পাইছে সো রসুল্লাহ সাল্লাম বলছে এসে মর্দ পর লানাত হে এনিকুয়া পুরুষর উপর লানাত গজব পর লানাত হক बर्बाद হই যাও बर्बाद হই যা খেই পুরুষ খেই মতা মানু জিয়ে নিকি সুলি রাখি কেনে টিকনি গাঠি থাকে পিছপালে লেডিসর দরে বুঝি পাইছে দুই নম্বর জি পুরুষে নিকি জি পুরুষে জি লড়াই নিকি কানত খোনা পিন্ধে লানাত হে লানাত জি লড়াই নিকি হাতত খারু পিন্ধে হিজরিয়া যি লড়াই নাকি গলাত চেন পিন্ধে হিজিরা বুঝি পাইছে কি কী হারাম হয় হারাম হয় নবীক যদি সত্য ভাল পাও পাব দিলরপরাই ভাল পাব একদম দিলর পরবীক দিলর ভাল পালে নবীজির প্রত্যেকটি চুন্নতক মহব্বত লাগিব না নাকি নবী কৈছে কি বাজনা হারাম আল্লাহ কি বাজনা হারাম এতে যদি বাজনার গান শুনু এটা হারাম না হালাল নবীর দুশমান না নবীকে নবীর মহব্বর আশিকের রসুল না নবীর দুশমান নবীর দুশমান নবীৰ দুশ মনত ৰাখিব বুজি পাইছে কথাবিলাক কি কৈছো বুজি পাইছে ঐ কোণাৰ ভাইসকল বুজি পাইছে হাত উঠাই দিয়ক যদি বুজি পাইছে আলহামদ্লা কিছুমানে বুজি পোৱা নাই আৰু পাইছে যদি খং উঠি আছে সিহঁতৰ একেহে ক'ব পাই নাই আজি জনাবেই বুজি পাইছেনে খং উঠি আছে চাগে খং উঠি থাকিলে একো কৰিব নোৱাৰা ইনচাল্লাহোদালা কাৰণ মই আল্লাহৰ কুৰাণৰ কথা কৈছোঁ হাদিছৰ কথা কৈছোঁ আৰু হক কথা কৈছোঁ নবীক ভাল পাওঁ বুলি মুখেদি ক'লে নহ'ব নবীজীৰ চুন্নতক মহব্বত কৰিব লাগিব মহাব্বাত দোতারাকেহে এক দাওয়ায় মহাব্বাত এক ইতিবাহ মহাব্বাত দাওয়া মোহ্বাত হার ইনসান কেপা আছে কেটামান তো আছে ভাঙা ফকিল আছেনে নাই বাবা বাবা সাজাই ভাঙা নাই শিবই ভাঙ খাইছিল সেই কারণে পূজা আছে না আমার হিন্দু ভাই সকল শিব শিবরাত্রি পূজা আছে না নাই কেউ আছে তথর শিবই ভাঙ খাইছিল সেটার কারণে তথে সকলের পূজা এটা আছে তিথি এটা আছে আমার খাজান নাম কে আর কি কয় দয়ালি হাম কি কু দয়ালক মাতি সরিয়ত মারফত আগত উলঙ্গ করে খেদাম অজু ভাঙার কারণ নাজানে অজু ভাঙার কারণ নাজানে মানুর ঘরে ঘরে যাই কেন মুড়ি করে ফেলে ফুড়ে বুঝি পাইছে কি কছো বুজি পাইছেনে নাই আল্লাহৰ ফজলত আমাৰ সেই এলেকাত এনেকুৱাকে আছিল কিছুমান কিন্তু এক ইন কৰক ইনচা আল্লাহ তালা এই অধামে আৰু বহুত আলি মুলুমা আছে মহাব কাজিয়া নকৰোঁ আমি কাজিয়া কৰা মানুহ নহয় কিন্তু এটা কথা বেছি কৰি থাকে কৰি থাকে গতিকে কবাৰোত কিন্তু বৰদাস যেতিয়া পাহৰি যাব তেতিয়া কিন্তু আৰু গেৰাণ্টি নাই আৰু কি হয় বুজি পাইছে ন কথাষাৰ পাৰালৈকে আমি মুখেদি বুজাওঁ এজন হুজুৰ আছি মই পেচাপ কৰিছিলোঁ বুজি পাইছে নহয় পেসাপ করি গেনা কুলুক লই আছো মাটি দি কুলুক লই আছো মুখ কইছে বাবা কি নিয়েছো তুমি হ্যাঁ মুখ কইছে মানে আমি কুলুক নিয়েছি তোয়স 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 তো বাস্তা পড়িলো অস্ত্র পড়িলো হুজুর কেন পড়লেন আপনি আল্লাহর নুরে নবী পয়দা বাহ ফকিসা আল্লাহর নুরে নবী পয়দা নবীর নুরে সারা আলম পয়দা তার জন্য আমি মাটির কুলুক নেই না দেখা দে বলে মাটির কুলুক নলায় আল্লাহর নুরে নবী পয়দা নবীন নূরে যে সারা আলম কইদা তার জন্য তেও মাতি দি কুলুক নলায় মই কল হুজুর আল্লাহ নবী পয়দা নবীন নূরে সারা আলম পয়দা আপনি লেট্রিন করি গেলে পুলিশ উড়ি বাঁধি নেকি দেনি কথা লেট্রিন কত করে আপনি জমিনত করে নে কত করে বতাল করে নেকি কত করে মাটিত করে কথা কবা হইছে কাক উল্লু বনবা হইছে বনি ঘরে ঘরে যা ফকিরে যায় কেন মুড়িত করি ফেলে ফুরে এক নম্বর ভন্ড বাসা পীরে কোনদিন বেগনাম অরতুর মুখ বেগনা অরতুর মুখ না চাই বুঝি পাইছে না কচু বেলেগ মহিলার মুখ চোৱা জায়েজ আছে নেকি মহল নাই মহল নাই ঘরে ঘরে যায় কেনে জলসা করে ঘরে ঘরে যায় কেনে ব্যাপার পেট পূজা নামাজুর খুবান নাই গোটেই রাতে হুঁ ভকা পিঠা হুঁ খোলা ছাত্রী হুঁ জিকির আল্লাহ নাই নবীও নাই মাজরাতে খালি ভাঙ টানব ভাঙ টানি বিলাত করবো আকু নাই অজুর ফরজ নাজানে ভালদরে গোসল ফরজ নাজানে কেইটা কিটা ধরি তিন আপনার জান হাজোর মাজার আছে নাই চিনি পায় যাই পাইছে আপনার আপনাদের অকলে না ভরিব কি বাবা না জলেশ্বরে ঘুমাইয়া আমিও জানো আলহামদুলিল্লাহ আমিও জানো আমিও জানো আমি আল্লাহর অলির দুসমান নয় আল্লাহর অলির দুঃসমান নয় আমি ভন্ডার দুসমান ভন্ডার বান আমি যিয়ে নাকি মাজারত গা সিজদা করে যিয়ে নাকি মাজারর নামত গরু ছাগলী দান করে বাপেক মায়কুর খুঁবা বাগানে খুঁং নাই মাজারত গা গরু চান্দা করে কিবা হব মহ শুন আসলিయత్ মই গাও আল্লাহৰ ফজলত বহুত গৰিছো হিন্দুস্তানত ডাঙৰ ডাঙৰ জিমান মাজার আছে হাজি আলির পৰাই শাহ বলিউল্লাহ দেহলবী তিল হাজী আলী sahab নিজামউদ্দিন sahab খাজা মঈনুদ্দিন সৃষ্টি রহমাতুল্লাহি আলাই কালিয়ৰ sahab সাবির sahab ফৰাকা সৈয়দ sahab জিমান আছে নাসিরউদ্দিন বগদাদিয়াতো আহি গছো তাৰ হাযৰ খলিল sahab আযান গીર sahab বগুলা sahab ইঞ্জিল sahab গিয়াসউদ্দিন sahab খলিল sahab সফিউল্লাহ sahab কিন্তু কয় কাৰী চুলতান চাহাব যিমান ডাঙৰ ডাঙৰ আল্লাৰ অলি আছে আলহামদ্লা প্ৰায় মাজাৰত গৈছো প্ৰায় এতিয়া কওক মাজাৰ দেখোতে চালামটো কেনেকুৱাকে দিব লাগেনো আচ্ছালাম আলাইকুম ছে ক'বা কোনোবা হাদিছত আছে আচ্ছালাম আলাইকিম য়াহলাল মাজাৰ আছে কি বুলি আছে কি বুলি আছে আছেনে নাই এনেকুৱাকে আছেনে নাই তই মাজাৰ বুলি তো আহিব লাগিছিল নবী নামাজার লাগিছিল ও নবীজি তো গোপনে রাখছি গোপনে আমার কবি কি গোপনে রাখছি আল্লাহ তুমি সত্য কথা জানা গোটাই তুমি মানুষের ঘর কই দিয়া না রাখিবা আমার ফকি সাহ কীটাই গোপনে রাখছি মারফতি কথা বলে মারফতি কথা যেতে না তোর উত্তর নাই আর কথা কব নয় উত্তর কোনো নাই কি মার্ভতি যেতে নয় আর একো নাই রাস্তা নাই বেলে কোনো রাস্তা পাওয়া না কবি কি এই মারভতি এইটো মানে ক'ব নোৱাৰি সেইটো লোকে ৰাখে মাৰ প্ৰতি মাৰ প্ৰতি আল্লাই কোৰণ এনে কৈ দিছে যিটো সত্য কথা জানা সেইটো মানুহৰ আগত প্ৰকাশ কৰি দিয়া প্ৰকাশ্যভাৱে কৈ দিয়া তাকে মানুহে বুজি পাওক আৰু মানুহে আমাল কৰক বুজি পাইছে বুজি পাইছেনে তো আল্লাই সেইটো কৈছে নবীজী কৈছে কি যিটো সত্য কথা জানে সেইটো তুমি কৈ দিয়া নবীজীও কৈছিল ক আমি সত্য কথা জানো কব লাগবে আমার পকি সাহাওয়া কারণে মারফুটি কথা মারফুটি সবু আগত কবা যায় নাই মুড়ি মুড়ি ধরতে হবে মুড়ি ধব লাগবে আমার ভর ধর মুড়ি ধ আছে না নাই ঘরে ঘরে মুড়ি করা আছে নাই মজিরপরাই কন্টেক্ট নম্বর রাখব সাম কিমান দম আছে ইনশা আল্লাহ তালা আল্লাহার জাতির উপর একেন রাখি কেন কই থাকিম কথা ভয় কাকো করো। ইনশাল্লাহ আল্লাহ ভয় করিম এই তাল্লাই পথাই দুনিয়া আল্লাহর আখেরাত আল্লাহর জান্নাত আল্লাহর জাহান্নাম আল্লাহর আল্লাহ তালাই কোরআনর ইলিম দিছে আল্লাহর নবীর হাদিসর অকমান হলেও ইলিম পাইছো সেইখান ইলিম আপনার আগে কম কারণ আমি যেতিয়া মাদ্রাসাত পড়িছিল পড়া নাই আপনার দান খাইরা দ্বারা পড়িস আপনাদের দান খাইরাত তোরে করে।

کاٹا بچھانے والوں کو فرش بچھا دو ننگے کو کپڑا پہناؤ پھوکے کو کھانا کھلاؤ پیاسوں کو پانی پلاؤ یہ نبی کا سنت ہے یہ نبی کا کام ہے یہ اللہ کا حکم ہے اما نبی جی کو چل گالی دیا دعا دیا دل تکلیف دیا دکھ دیا معاف پوری دیا زہر پہلے وقت میں تمہیں شربت کھوائی دیا ساکھ کھوائی دیا کافی پلائی دیا ٹھنڈا کھوائی دیا بجلی ویسے

আল্লাহ সহায় করে আছে মানে তা সহায় করে বুঝি পাইছে তো আমি সবুর করি মানে এই কারণে কিন্তু যার এই মাজার ক্ষেত্রত মাজারত সাদর দিয়ে নিদিয়ে মানুষ এখন ব্যাপার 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 এখন ব্যাপার বুঝি পাইছে ব্যাপার বিজনেস এটা বুঝি পাইছে ন মাজারর মাজারের ওসমান দোকান থাকে বুঝি পাই আছে বিলা। মাজাৰৰ ওচৰত যিমান দান থাক গোটেই দোকানীবিলাক আকচাৰ কমিটি মানুহ বুজি পাইছে আৰু ওচৰ চুবুৰীয়া মানুহৰ চাব কোনোবা দিন তেখেতসকলে নিজৰ টকাই দি দাদা কাপোৰ দি পাইছিলে সুধিবচোন আছে দিয়ে নিদিয়ে কিয় জানে এইটো একজাম্পল মাজাৰ হ'ল এইখন কাপোৰ এইখন কাপোৰ আপুনি দোকানৰ পৰা কিনি আনিলে এই মাজাৰৰ ওপৰত আপুনি এনেকুৱাকে দি দিলে দুয়োজন মানুহ ধৰি পেলাই দিয়ে নহয় আগে পিছে দি দিলে আৰু এজনে আনি কেনে দি দিলে আৰু এজনে আনি কেনে দি দিলে বহুকেইখন হৈ গ'লে এতিয়া জমা কৰিব এনেকুৱাকৈ আকৌ এনেকুৱাকৈ জমা কৰি ক'ত দিব কচোন দোকানত ক'ত দিব দোকানৰ মাল তাতেই ঘূৰি আছে মালটো কমিটিৰ পকেটোত সোমাই আছে বুজি পাইছে হা ছাগলীটো দিয়ে চাৰিভাগৰ এভাগ হে তাতে অলপমান চিনি বনাই কেনে গৰীব মিছকেনো খুৱাই বাকী চব একেলগে নেকেনেকে সিহঁতে মাৰে গম পাইছে কথাষাৰ হ্যাঁ ধূপ মোমবাতি আগরবাতি মাছিস এই দেশলে দেশলে বুঝি পাইছে তো তো এবিলাক জিমান জমা হয় তার পেকিং প্যাকিং করি কেন আকো দোকানত দিয়ে দোকানর পাড়া আকো তাত যায় তার পাড়া আকো দোকানত যায় এনুকোকে তারে মাল তাতে ঘুরি থাকে মালটো পকেটে ঘুমাই থাকে আল্লাহর ওলি উলঙ্গ অবস্থাত নাই তাতে সাদর দিবা লাগা দরকার নাই সাদর কোনি দিয়ে সাদর কাক দিয়ে কাপোৰ কোনে পিন্ধে যিয়ে উলংঘ হৈ থাকে তাকে কাপোৰ পিন্ধে কি কয় নিজৰ আম্মা আবাক কাপোৰ নিদিয়ে বিবিৰ লগত কাজিয়া লাগিকেনে আম্মা আবাক নাচাই কিন্তু বাবাৰ মাজত কাপোৰ দিব যায় কিবা হ'ব উল্ট গুণা লাগিব গুণা সব হাৰাম নাপায় এইগিলাত একো চাব নাই গৰীব নিষ্কিন ৰাস্তাত কিনাৰত বহি আছে কান্দি আছে ঠাণ্ডাৰ দিন এখন কম্বল নিকেনে আপুনি উৰাই দিয়ক চাব পাব বুজি পাইছে কথাষাৰ গৰীব মিছকিন খাব পোৱা নাই ঘৰত খানা বনাওক টোপোলা বনাও টোপোলা বনাই গৰীব মিছকিন যাক বুজি পাইছে ইয়াত স্বভাৱ পাব তাত দিলে নাপায় মানুহৰ কাৰণে অলিৰ নামত যদি কোনোবাই জানোৱাৰ হালাল কৰে হাৰাম হয় হাৰাম হয় জাইজ নাই খোৱা হাৰাম হয় মনত ৰাখিব কত আছে এইবিলাক মিছা কথা এইবিলাক চব কিছুমান আমাৰ কিছুমান ফকীৰ চাহাব আৰু কিছুমান আমাৰ আলি মলমা আছে আলু আলু বুজি পায়নে কাকো সঁচাটো নকয় এই পেটটো ঠাণ্ডা হয় পকটটো গৰম হয় কাৰক কাৰক মালকেইখন পকেটোত ভৰাব পায় আৰু পেটটো গলত ডাকাৰ হাক লাগি গলক লাগি হাকে মাৰিব পাৰে সত্য কথাটো নুঠাই নকয় বুজি পাইছে এতিয়া তাবিজ বহুতে নে তাবিজ নে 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 তাবিজ দিয়া হুযোৰ আছেনে নাই বেয়া নাপাব যদি আছে মই আজি কৈ থৈ যাওঁ বহুত হুজোৰে তাবিজ দেই ফুলতে দেই মানুহৰ ভুলৰ কাৰণে দেই মানুহগিলা একদম জবৰদস্তি কৰে দিব লগা হৈ যায় সেইকাৰণে দিয়ে আজিৰ পৰা মই কওঁ তাবিজত যিসকলে তাবিজ লৈ ঘূৰে যিসকলৰ হুজুৰৰ ওচৰত তাবিজ আনিবৰ কাৰণে কোনোবা মানুহ যায় বুজি পাইছে কথাবিলাক অঁ যেতিয়া কোনোবা মানুহে কোনোবা হুজুৰৰ ওচৰত তাবিজ আনিব যায় হুজোৰে ডাইৰেক্ট ক'ব লাগে এই ভাই কিহৰ তাবিজ লাগে বোলে বৰকতৰ তাবিজ লাগে বৰকটৰ তাবিজ লাগে মগৰীবৰ নামাজৰ পিছত চূৰাকিয়া তিলাৱাত কৰিবা নবিজিৰ হাদিছত আছেনে নাই আমাৰ নবিজী কৈছে যি বান্দাই নেকি ঘৰত ৱাকিয়া চূৰা ৱাকিয়া তিলাৱাত পঢ়ে সেই ঘৰত কি বৰকত আহে বৰকতক চুবান আল্লাহ বুজি পাইছে যি ঘৰত নেকি চূড়া বকাৰা পঢ়ে বকাৰা বুজি পাইছে চূৰা বকাৰা যি আছে চূৰা বকাৰাৰা পঢ়ে সেই ঘৰত ছয়তান হাবি নহয় ছয়তান কেতিয়াও আহিব নোৱাৰে চোৰ হব নোৱাৰে বস্তু বুজি পাইছে চুৰ হব নোৱাৰে বেয়া বস্তু সেই ঘৰত আহিব নোৱাৰে বুজি পাইছে কিহত তাবিজ ল'ব লাগে এইটো কওক আপনি প্রত্যেক নামাজর পিছত ইয়া রাজাকো ইয়া রাজাকো ইয়া রাজাকো তসবি করব আপনার রিজিকত বরকত হব বুঝি পাইছে হ্যাঁ কিন্তু বাবাহ কি করে একটা মানি বেগে রাখবি তিনটা নে না তিনটা তাবিজ একটা মানি বেগে রাখবি একটা আলমারিতে রাখবি একটা দোকানের সামনে লটকাই রাখবি নকয় বরকত আসবে বরকত বরকতের জন্য তাবিজ দেই হুজুরে আর লই যায় একটা মানি বেগে এই তলক বুঝি পাইছে কত থাকে উপর না তলত তলত আল্লাহর কালাম তলক তলত দিতে দিছে মানি কত একটা আলমারি রাখবি আর একটা দোকানের সামনে লটকাই রাখি যদি হুজুরের তাবিজুত ইমান বরকত হল হয় বুঝি পাইছে কথা যদি হুজুৰৰ তাবিজত ইমান বৰকত হ'ল হয় তেনেহ'লে হুজোৰে বেলেগৰ ঘৰে ঘৰে মোনা লৈ কেনে তাবিজ দিব ফুৰিব দৰকাৰ নাই তাবিজ লেখো দোকান এখন দি কেনে গোটেই বৰ কাটেই বৰ কাটেই বৰকাতে গোটেই হুজুৰ দোকানত সোমাল হয় দৰমুখৰ পৰা বাটোক লাগি গোটেই দোকানখন তাবিজে এটি ভৰ্তি কৰি থৈ দিয়ক আৰু বৰকাত আহি দেখতো যদি হুজুৰৰ তাবিজত ইমানে পাৱাৰ হুজোৰে তেনেহ'লে বেলেগৰ ঘৰে ঘৰে তাবিজ দিবৰ কাৰণে সেই বেপাৰখন কৰিব কিয় যাব লাগে

কান্দি থাকে সরু বাচ্চা পড়িবেন নামাজ পড়ব নয় এক কোব নয় ইবার বেয়া বস্তুর যদি আসর হয় তো কি করে সরু বাচ্চাক দিয়া যায় ইজাজাত আছে ইজাজত আছে কিন্তু এই ডর ডাঙর মানুব যে গলা কালত হাত দানা একবারে হ্যাঁ একদম গোটাই খোবান লটকাই থাকে শীর্ঘ হয় যদি ডাইরেক্ট তার উপর একই রাখে নামাজের নাই রোজার শোভার নাই তসবির শোভার নাই টিল শোভার নাই তাহলে হুজুর বা তাবি জানি গলো তালেছি হাতও তালেসি বরকার হব কী হব ইয়ার এতিয়া পৰীক্ষাৰ সোমাই আছি আগচাল ল'ৰাবিলাকে মোক কোৱে হুযোৰ কলমটো ফুকে দেখোন বলুকীয়া পৰীক্ষা আছি মই বাৰু পৰীক্ষাত ফুকে দিলোঁৱে পঢ়বাৰ ক'বা নাই আৰু হুজোৰে লিখি দিছি নহয় নিজে নিজে লেখা যায় দেখোন থৈ দিছোঁ কলম নি ঘৰত পঢ়া পাতি নাই মোবাইলটো লৈ পেলাই ফ্ৰী ফায়াৰ খেলাই আছে পুৰা গেম খেলোৱাত লাগি আছে পৰীক্ষাৰ পিছত ফেইল কি আর হে দিয়া তাই মতো কিনে কি করেছিল হুজুরের তো তাবিজ এটা আনছে হুজুর মোর পরীক্ষা আইসে না তাবিজ দিব তাবিজ হুজুরে বহিরাকে লিখি দিছি তাবিজ দিব কিন্তু গলত লবি গলত কি গলত এনেকে লটকাই লি লো ফেলে পুরা ঘুরি আছে পড়াও নাই একো করা নাই আর কিতাবও চাওয়া নাই হুজুরে তাবিজ দিছি পরীক্ষাত পাঁচ হম লই ঘুরি আছে রিজাল্ট যেতিয়া আহিল আহতে দেখা পাচ্ছি ফেল কি হচ্ছে ফেল হুজুর যা ফেলে দরজা খন দরজা কথা এ হুজুর ও আই হুজুর থক বোলে কি আপুনি মোক তাবিজ দিছিল পৰীক্ষাত পাছ হ'ম বুলি মই দেখোন ফেইল কৈছে কি হেৰি তাবিজটো খুলি চাইছে নে তুমি বোলে নাই খুলিছাচোন গলপাৰ লৈ পেলাই খুলি চাইছি পঢ়িলে পাছ নপঢ়িলে ফেইল কি লেখা আছে পঢ়িলে পাছ নপঢ়িলে তাবিজ ললি কি পৰীক্ষাত পাছ হ'ব নপঢ়ি পেলাই এই কলামত যদি পাছ হ'ল কলাম ফুকৈ দিলে যদি পাল পাছ হ'লই পঢ়া পাতি নকৰি কেনে তো যিমান জোনাবোৰ ল'ৰাবিলাক আছে মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী এম এল এ ডি এছ পি এছ পি ডক্তৰ ইঞ্জিনিয়াৰ এডভোকেট গোটেই চব জোনাবোৰ ল'ৰা হ'ল হয় জোনাবে দিনে ৰাতি কলম ফুকি থাকিলে বেটা পৰীক্ষা দিম বঁটা পৰীক্ষা দিওঁ পৰীক্ষা দি ত বুজি পোৱা যায় জোনাবোৰ ফুকুত নহ'ব নিজে মেহনাত কৰিব লাগিব আল্লাৰ ওচৰত সুধিব লাগিব এয়া আল্লাহ মই নামাজ পঢ়িছোঁ আল্লাহ দুই ডাকাত নামাজ পড়ি কিনা আল্লাহ কক আল্লাহ মোর আছে মেট্রিক আহি আছে আল্লাহ মোর হাই সেকেন্ডারি ফাইনেল পরীক্ষা এ আল্লাহ মোক তুমি কামিয়াবি করবা ইনশাআল্লাহ আল্লাহ জেহেনত ঢালি দিব আল্লাহ শক্তি মোতাবিক যাবা আল্লাহ দিব তো জোনাবো তার তাবিজ কলাম ফেলে পড়িলে হব কিবা তো এইবিল হুজুয় মজবুড়ি দিয়ে কিন্তু ভণ্ড আছে কেবল সিহতর তাবিজ দিয়াই কাম বুঝি পাইছে না কথাখার কেবল তাবিজ দিয়ে কিছুমান হুজুর আছে বাদশাহ জন্ম নহলে তাবিজ দে বুঝি পাইছে না বাদশাহ জন্ম নহলে কচি কি মোটা তাবিজ নিবি ইনশাল্লাহ চলি হয়ে যাব এবার দুই বছর তিন বছর পিছু গম যায় যে সেই হুজুরে বলে বাদশাহ নাই মর কত মরা হুজুরের পর ওলাই দিও দি কেন এক আল্লাহর পিনে রুজু হক আর মই ক প্রায় জাগাতে ঘরে ঘরে জলসা করে ঘরে ঘরে উরুস করে আছে না নাই উত্তর দিব মোর ভাই ও ভাই মই দুশমান নহয় মই আপনা লোকৰ দুষ্মান নয় মই যে আহিছো তার দুসমানী করার কারণে আনা মই এইটো কানে কোথাও মূর ইলিমত এটা বস্তু আছে মোর দিমাগত কম মই ঘরে ঘরে উরু করা ঘরে ঘরে উরস করি কেনে আর সেই ঘরে ঘরে হুজুর মাতি কেনে ফকির গোটাই রাতে জিকির করে ফজর টাইম দি ঘুমাই থাকে ফজর টাইম খোবারে নাই নামাজো বুঝি পাইছে যদি গোটেই গোটে রাতে জিকির করা যায় আৰু ফজৰ নামাজৰ শোবান নাই তো কওক কবুল হ'ব উল্টে গুণাহ পাব মিয়া বিবি মৰ্দ আৰু অৰাধ তিৰি মানুহ আৰু মতা মানুহ একেলগত জিকিৰ কৰা যাইজ আছে নেকি হালকা জিকিৰ আছে বুলি কিয় হালকা জিকিৰ এনেকুৱা জিকিৰ এনেই কোব বা ইচ্ছা যায় ধৰি কেনে বাহানা এইবিলাক ধনডমি কৰিব আহিছে সেইটো কাৰণে মই আপোনালোকক কওঁ আপোনালোকৰ মহল্লাত যদি তেনেকুৱা কাম হয় হজুৰকেইটাক বহাই কেনে সুধিব কি কি জানে অজু ভাঙাৰ কাৰণ কেইটা কি সুধিছো মই কি কৈছো অজু কি কি কাৰণত ভংগ হয় সেইটো কথা কবচোন যদি পাৰে মই চাম দুই নম্বৰ অজুৰ পৰা চাৰিটা আল্লাহে কুৰ শ্বৰীফৰ ভিতৰত কোন নম্বৰ পাৰাত কোনটো চোৰত কৈছে অজুৰ পৰা চাৰিটা বুলি সিটো দখাই দিব দিবচোন পাৰনে চাম অজুৰ চুন্নত কেইটা সুধিবচোন পাৰেনে চাম কুলিমা তো কুদ্দক পরিব কানে কব শুন লা ইলাহা ইল্লাল্লাহ কলিমা লাই কুলিমা লা ইলাহা ইল্লাল্লাহ কলিমা রাসূলুল্লাহ কুলিমা আর আল্লাহ দুরুচুরি পরে আল্লাহুম্মা সাল্লি আলা মুহাম্মাদি ওয়া আলা আলি মুহাম্মাদিন কামা সাল্লাইতা আলা ইব্রাহিমা ওয়া আলা আলি ইব্রাহিমা ইন্নাকা হামিদুম মাজিদ মানু بلاক অর্থ ভুল মুকমমল মানা চেঞ্জ হইছে তে অর্থ ভুল হইছে মোকম্মল অৰ্থাৎ এইবিলাক হুজুৰে যদি আপোনালোক বেয়াত কৰে এই যি হুজৰুতাত বয়াত হ'লি বে নামাজি নামাজি হয় নামাজ নপঢ়া মানুহে নামাজি হয় সেই হুজুৰ তাত বয়াত হওক যি হুজৰুতাত বেয়াত হ'লি ভাং খোৱা মানুহ ভাং বাদ দি কেনে নামাজি হয় সেই মানুহ তাত মুৰি ধক যি হুজুৰ তাত বয়াত হ'লি চিগাৰেট খোৱাৰ পৰাই ভাঙুৰ টোপোলাত ধৰে চিলিমুত ধৰে যি মানুহে নেকি যি হুজুৰ তাত বয়াত হ'লে নামাজ বাদ দি কেনে ৰাতি ৰাতি জিকিৰ কৰা হয় মাজাৰে মাজাৰে যায় গোটেই ৰাতিটো জিকিৰ কৰি হুজৰুক মুৰিকা হুজুৰ তাত মুৰি ধৰি লাভ জানে আল্লাহ বুজৰক যিসকলে কি আলিম ওলোমাই আলিম ওলোমা সকলে যিসকল হুজুৰ তাত বয়াত হয় তেখেতসকলক তাত মুৰি থ'ব বুজি পাইছে ডাঙৰ ডাঙৰ আল্লাৰু অলি আছে বুজৰুক আছে শ্বেখ আছে এহীয়া আহমেদ আলী হুজুৰে বহুত মানুহক ভাৰ দি গৈছে খেলা পাত দি গৈছে তেখেতসকলৰ তাত মুৰি ধবা আলহামদ্লা বুজি পাইছে চাবা আগে মুৰি ধোৱাৰ আগত চাব সেইজন হুজুৰ কেনেকুৱা এই ঘৰে ঘৰে জলচা কৰা ঘৰে ঘৰে উৰুচ কৰা আর মাজারত মাজারর নামত ছাগলী মাজারের নামত কাপড় মাজার নামত ঝোল মোমবাতি যদি দিয়ে আর বাপেক মায়েকক যদি সি নাচায় বাপেক মায়েকক দিবার খোবান নাই সেইবিলাক যদি কাম যদি করে হারাম কাম হয় কোনো মানুহার নামত বস্তু দান করা মানুহার নামত মনত রাখব কোনো আল্লাহর অলির নামত যদি কোনোবাই গরু হালাল করে আল্লাহর অলির নামত যদি কোনোবাই ছাগলী হালাল করে আল্লার অলির নামত যদি কোনোবাই মুরগি হালাল করে হারাম হয় মন হারাম হয় খাওয়া যায় নাই কার নামত হব লাগে কার নাম হব লাগে আল্লাহর নাম তার নামত আল্লাহর নাম নামত আল্লাহর নামত হব ইজাজাত আছে জায়েজ আছে আল্লাহ সারা বেলেগর নামত বস্তু হালাল করা জায়েজ নাই মনত রাখিব এই কথা তো মনত রাখি আর একটা কথা যিখন কোরআনত নামাজের কথা আছে নাই উত্তর দিব সবে উত্তর দিব কথা আছে নে নাই রোজার কথা আছে নে নাই বাজনার কথা আছে নাই পৰ্দাৰ কথা আছেনে নাই মধুৰ কথা আছেনে নাই যদি সেই বস্তুটো কুৰাণখন দুনিয়াত থাকোঁতে যদি নামাজৰো শোবান নাই ৰোজাৰো শোবান নাই সজো নকৰোঁ টকা থকাৰ পিছত গান শুনো বাজনা শুনো মদ খাওঁ জুৱা খেলোঁ এইবিলাক যদি মা বাবাৰ কথা নামানো ডাঙৰক সন্মান নকৰোঁ তেনেহ'লে মৰি যোৱাৰ পিছত সেইজন মানুহৰ নামত যদি কুৰাণ শ্বৰীফ একবাৰ নহয় হাজাৰ বাৰ যদি সতাম দিয়ে কিবা চব পাবনে কিবা চব পাব নাপায় কিয় সংবিধান জিন্দাৰ কাৰণে মুৰ্দাৰ কাৰণে নহয় বুজি পাইছে কথাষাৰ সংবিধান কানুন জিন্দাৰ কাৰণে মুৰ্দাৰ কাৰণে নহয় কাৰণ দুনিয়াত যিসকল জিন্দা থাকে তেখেতসকলে কানুন ফল' কৰে হয় নহয় উত্তৰটো দিওঁ হয় নহয় হয় যিসকল জিন্দা থাকে তেখেতসকলে সংবিধান মানি চলে আৰু যিসকল মৰি গৈছে তেখেতসকলে মানি চলিব লাগে নেকি মৰি যোৱাৰ কাৰণে নহয় এতিয়া দুনিয়াত থাকোঁতে যদি আপুনি আৰু মই কুৰাণ শ্বৰীফৰ ওপৰত আমোল নকৰো বুজি পাইছে কথা অ দুনিয়াত থাকোতে যদি আপুনি আৰু মই কোৰণ শ্বৰীফৰ ওপৰত আমল নকৰো নামাজৰ শোবান নাই নবীজীৰ চুন্নৰ শোবান নাই ৰোজাৰ শোবান নাই হজৰ শোবান নাই মাল খাই আছো জুৱা খেলি আছো ডাঙরক সন্মান করো। আল্লাহর হুকুম অমান্য করো তো মনত রাখি মারা যাওয়ার পিছত সেইজন মানুষ নামত এখন নহয় হাজার খন কোরআন যদি খতাম দিয়ে হাজার খন মানু মাদ্রাসার মানুষ মাতি আল্লাহর অলিক মাতিও যদি ধোয়া করে গ্যারান্টি কথা কে বুঝি পাইছি কথা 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 বুঝি পাইছে না আপনি আর দুনিয়া থাকতে মানিব লাগিব দুনিয়া থাকতে হিন্দুস্তানের যখন কানুন আমার হিন্দুস্থান মোতাবেক যেটা রাস্তায় দি যাবা বাউচারি দিয়ে যাবানোচারি দিই বাউচারি দি হয় না নয় যদি মানে মনে কি এটা মোক নিবি মানে মারা যাওয়ার পিছু মোক দি নিবি তো ঠিক হব না বে ঠিক বে ঠিক হয় না ঠিক নয় কারণ মুরগার কারণে নয় জিন্দার কারণে কারণ দুনিয়া থাকতে আপনি আর মানে এই খানোর কথা মানিব লাগিব আমি ফন্ড নহয় আমি এক আল্লাহর এক আল্লাহর কদামত চেষ্টা করিম কাত্তাত করিম এক আল্লাহর কথা মত এইখানে কছু মই কছু না আসমান জমিন গাইরুল্লাহ মাজার বাজার গাইরুল্লাহ মাজারত সিজদা করা জায়েজ উত্তর তো জোর দেব মাজারত সিজদা করা জায়েজ নাই মানুর আগত সিজদা করা জায়েজ জি সকল ভন্ড পীর খোপা আছে ঘরত আহি কেন ভৰি ধৰি ধৰি কেন সিজদা কৰিব দি মই নিজে গম পাও মই হে দিছো রঙিয়ার পড়াই রঙিয়ার পড়া আলহামদুলিল্লাহ রাতিয়া ঘরতে না 12 টা বাজাত মাটিছে আহি কেন হে কিন্তু মাৰা পিটি কৰা নাই তেজপুৰৰ মানুহ আছিল আৰামক চেদে দিছোঁ বুজি পাইছে তেখেতে ফলচ এনেই মিছলীয়া এখন চিল চিলা লৈ আহিছে আহি কিনে ঘৰে ঘৰে মুড়িত কৰাই আছে মহিলাসকলক ভৰি টিপ্পা লগাই দিছে হাত টিপ্পা লগাই দিছে এইবিলাক অৱস্থা খণ্ডপীৰ বেঙেনা পুৰুষক বেঙেনা অৰত চোৱা বেলেগ অৰত চোৱা জাহেজ নাই তেনেহ'লে ক'ত এইবিলাক যাইজ আছে সেইটো কাৰণে মই এটাই চটকা কৰি দিলোঁ আপোনালোকে মনত ৰাখিব ভণ্ড পীৰ ঘৰে ঘৰে সোমাই নলব যেতিয়াই নেকি এতিয়া কওক আপোনালোকৰ বিয়া কোনে পঢ়ায় বিয়া বা জোনাবে ইমাম চাহাবে নহ'লে কাজি চাহাবে হয়নে জানাজা কোনে পঢ়ায় উত্তৰটো দি জানাজা কোনে পঢ়ায় আজান কোনে দিয়ে জোনাবে তাৰপিছত কবৰত থওঁতে কব তাৰপিছত দোৱা কোনে কৰে মাজে মাজে ঘৰত দোৱা কোনে কৰে আপোনাৰ বেমাৰ হ'লে দোৱা কোনে কৰে তো গোটেই যি জোনাবুক লাগে এই ঘৰত মেহবিলখন কৰাতে জোনাবুক সুধিছিল নে আপুনি ঘৰত উৰুচ পতাওঁতে সুধিছিল আপুনি বোলে হুজুৰ মই ঘৰত উৰুচ কৰিব খুজিছোঁ আমাৰ বৰ পিছ হাতি কেনে হ'বনে ভাং খাৱা পিৰ মাতি কেনে তিৰি মানুহ লেডিজক মুৰিত কৰোৱা পকীৰক মাতি কেনে মই ঘৰত উৰিচ কৰিব খুজিছোঁ আপুনি সুধিছিল নে কোনোবাদিন মই সুধিছিলো নে কোনোবাদিন তো বুজি পোৱা যায় মেইন মেইন কামত জনাবুক লাগে নিকা পঢ়াওতে জনাব লাগে জনাজান নামাজত জনাব লাগে কফনৰ জনাব লাগে গা ধুৱাওতে জনাব লাগে বাচ্ছাৰ নাম ৰাখাতে জনাব লাগে ঘৰত দুৱা কৰোতে জনাব লাগে আপোনাৰ হ'লে দুৱা কৰোতে জনাব লাগে মেইন মেইন কামত জনাবক লাগে যেতিয়াই নেকি ভণ্ডাপীঢ়িৰ মেভিল কাণ ভাত পে হব তেতিয়া জনাবোৰ দৰকাৰ নাই তেতিয়া হুজুৰে কৰবোৰ হুজুৰি কওকচোন নামাজ পঢ়ক জনাজান নামাজ তাৰে আগত নামাজৰ জনাজাৰ নামাজ নিয়াত শুনক জানাজার দূরত খুনক জানাজার দোয়া মাসুরা খুনক তার পিছত জানাজা কর জানাজার দোয়া মাসুরের দোয়া কক আর দোয়াটোর অর্থ কক তাতিয়া জানিম খসায় আপনি পিছাহাব হয় আপনাক আল্লাহ তালায় দিছে শক্তি জানাজার নামাজ পড়বা না জানে অজুর ফরজ না জানে গোসলের ফরজ না জানে অজুর সুন্নত না জানে অজু ভাঙার কারণ না জানে আর পিছাহাব মুস পাকাই কেনে বিশ্বাস মনত ৰাখিব এই এলেকাত যদি তেনেকুৱা ভণ্ডাপীৰ আহে এই এলেকাত যদি ভণ্ডাপীৰ আহে কণ্টেক্ট নম্বৰ ৰাখি ল'ব ইনচা আল্লাহোতাল্লা আহি যাম তাৰ পৰা আল্লাহ যদি আনে চাম আমি কাৰো লগ কাজিয়া নকৰোঁ বাৰে প্ৰতি কৈ আছোঁ সুধিম কেইটামান কথা আৰু আমাক সুধিব ইনচা আল্লাহোতালা আল্লাহৰ ফজলত কুৰাণ আমাৰ কাৰণে দলিল হয় হাদীচ আমাৰ কাৰণে দলিল হয় আমি ইনচা দিম আৰু তেখেতসকলক দিব দিব যদি তেখেতসকলে যিটো কথাৰ উত্তৰ নাই তেতিয়া কি কয় জানেনে তেতিয়া কৈছিলোঁ নহয় এইটো মাৰফুতি কথা মাৰফুতি ক'ব নোৱাৰি বাবা এইটো বলে যাবি না এইটো বলা যাবা মাৰ প্ৰতি কথা তাৰমানে যিটো কথা কব উত্তৰটো নাপায় তেতিয়া মাৰ প্ৰতি কথা বুজি পাইছেনে সেইটো কাৰণে মই গুজাৰিছ কৰিছো ইয়াত আহিব নিদিব বিয়াৰ ডি জে ক্ষেত্ৰত কৈছিলো মই বিয়াত যদি ডি জে বজাই সেই বিয়াত দাৰেলুম দেওবান্ধ মাদ্ৰাছাৰ পৰা ফটো অহা আহিছে ফটো আহিছে কি যি বিয়াত ডি জে বজাই সেই বিয়াত নিকা পঢ়াব মানা কৰিছে নিকা কবুল নিকা পুৰা নহয় মনত ৰাখিব যি বিয়াত ডি জে বজায় সেই বিয়াত নিকা পুৰা নহয় যি বিয়াত ডি জে বজায় সেই বিয়াত নিকা কৰিব নালাগে যি ইমামে কৰে আপোনালোকৰ ইমাম চাহাবে যে আগতে কৰিছিল মই আজিৰ পৰা ইমাম চাহাবক গুজাৰিচ কৰিছোঁ ইমাম চাহাবক মই গুজাৰিছ কৰিছোঁ আজিৰ পৰাই আপোনালোকৰ ইয়াতে যদি বিয়া হয় গান বাজনা হৰাম হয় যি ছোৱালীৰ বিয়াত ডি জে বজাব মনত ৰাখিব যি ছোৱালীৰ বিয়াত ডি জে বজাব সেই ছোৱালীৰ জিন্দেগী ভালদৰে নাযায় অতীতত যি হ'ল হ'ল আজিৰ পৰাই নিয়ত কৰি লওক অতীতত যিবিলাক ভুল হ'ল হ'ল আজিৰ পৰা আমি চবেই নিয়ত কৰি লওঁ আমাৰ বিয়াত আমাৰ ভণ্টীৰ বিয়াত মোৰ ছোৱালীৰ বিয়াত মই ডি জে বজাব দি যে বজাব নিদিওঁ ডাঙৰ ল'ৰাবিলাক কৈছোঁ নজৱানবিলাক কৈছোঁ বাচাহাত তোমালোকৰ এদিন কি হ'ব বিয়া হ'ব নবীৰ মহ যদি দিলত আছে এইবিলাক বন্ধ কৰা এইবিলাক মোকমল বন্ধ কৰা ইছলামত বাজনা হৰাম হয় ইছলামত বাজনা হয়তো নাটৰ ভিতৰত থাকিব পাৰে বহুতে কৈ কৈ সুযোৰ নাটৰ ভিতৰত যিকিৰ ভিতৰত দেখোন বাজনা আছে সেইবিলাকো হাৰাম সেইবিলাক চব বিজনেচ হয় বিজনেছৰ কাৰণে তাতে মিউজিক লগাই দিছে তো সেইটোও এটা হৰাম হয় বুজি পাইছে যিটো নাটক যিটো গজলত মিউজিক নাই সেইটো শুনক যাই যাচে বুজি পাইছেনে বাজনা হাৰম হয় সেইটো কাৰণে হোজাৰিছ কৰিছোঁ আপোনালোকক ইয়াতে বিয়া হ'লে ডি জে বন্ধ কৰক আৰু চাব আজ গলি বিয়া বিলাক ডিজে মহিলা বিলাক ডান্স मारे मारे ना मारे ना ইম্মান বেশরম ইম্মান লাজ্জাই বেশরম শরম নাই আল্লাহ কোরআন অপeyse বিসমিল্লাহির না রহিম কারনা ফি বুয়ুতি কুন্না ওয়ালা তাবার্রাজনা তাবার্রাজাল জাহিলিয়াতিল উলা এটু আয়াতত মান Huy প্রায় মই কও আর এটু কারণে কথা কি মানু বুঝিলো আল্লাহ কি কৈছে কি কৈছে আল্লা তালাই কৈছে তোমালোকে ঘৰৰ ভিতৰত থকা মা ভনীসকলক কৈছে তোমালোকে ঘৰৰ ভিতৰত থকা তাকে যেতিয়া তোমালোকে ঘৰৰ ভিতৰত থাকিবা বেলেগ পুৰুষে দেখা বেলেগ পুৰুষে দেখা নাপায় আৰু যেতিয়া তোমালোকে ঘৰৰ পৰা বাহিৰ হ'বা তেতিয়াও তোমালোকে ঢিলা ঢিলা কাপোৰ পিন্ধি কেনে নিজৰ দেহাটো ঢাকি কেনে তোমালোকে বাহিৰত যাবা আজিৰ ছোৱালী কলেজত যায় আজিৰ ছোৱালী স্কুলত যায় ত' কি কৰে স্কুল কলেজত যাই কেনে খাটা খাটা ড্ৰেছ ড্ৰেছ পিন্ধি কেনে টাইট টাইট কাপোৰ পিন্ধি কেনে যায় আৰু সেই ছোৱালীৰ যদি বিয়া হৈ যায় সেই ছোৱালীৰ পেটত ভাল সন্তান জন্ম নাপায় যদি আজিৰ পৰাই তৌবা নকৰে আজিৰ পৰাই কোৱাৰ পিছতো যদি সেইবিলাক কাপোৰ পিন্ধি যায় সেই ছোৱালীৰ ওপৰত আল্লাহৰ ৰহমত নাহে মনত ৰাখিব আল্লাহে কোৰাণত নিজে কৈছে আল্লাহৰ নবীয়ে হাদিছত কৈছে যদি আল্লাহৰ মহব্বত দিলত আছে নবীৰ মহব্বত দিলত আছে তো আজিৰ পৰাই ঢিলা কাপোৰ পিন্ধিব দিব টাইট কাপোৰ পিন্ধা ইজাজাত জায়েজ নাই কাট কাপোৰ পিন্ধা জায়েজ নাই মেডিচ কাট পিন্ধা টাইট কাপোৰ পিন্ধা বেলেগক মেকআপ কৰি কিনে ডকাই থকা মুখত মেকআপ কৰি উঠোত লিপষ্টিক লয় আৰু হাতত আলতা নখত যদি আল্টা লয় আল্টা লোৱা ছোৱালী হাৰ আলতা লোৱা ছোৱালী অপবিত্ৰ অপবিত্ৰ নাপাক হয় নাপাক আলতা লোৱা ছোৱালীৰ জিন্দগীভৰ গোচল কৰিলেও গোচল পুৰা গোচল পুৰা নহয় নখত যদি কোনোবা ছোৱালীৰ আলতা লাগি থাকেই নখ পালিচ লাগি থাকেই যিমানবাৰ গোচল নকৰক গোচল পুৰা নহয় সেইজনী ছোৱালীৰ কাৰণে নামাজ ৰোজা একো কৰিব নামাজ কুৰাণ শ্বৰীফ তিলাবাত একো কৰিব নোৱাৰাতে কাৰণ তাৰ কাৰণে বৰ্তমান তাৰ অজু হোৱা নাই হাৰাম বুজি পাইছে ন কথাষাৰ আৰু কুৰানত আল্লাই তে কৈছে নাপাক কি অৱস্থাত নামাজৰ কোষতো নাযাবা কোৰণ শ্বৰীফ লাৰা মানা আছে কাৰণ নাপাক হৈ আছে সেই ছোৱালী যি ছোৱালী নখ পালিচ লয় সেইটো কাৰণে কৈছোঁ যেতিয়া নেকি যেতিয়া তোমালোকে কলেজত যোৱা স্কুলত যোৱা তেতিয়া তোমালোকে হিজাব পিন্ধি কেনে বুজি পাইছে কথাষাৰ হিজাব পিন্ধি কেনে যাবা এতিয়া বহুতে চাৱাল কৰিব হুযোৰ আমাৰ কলেজত হিজাব পিন্ধিব নিদিয়ে হয় ন কথাষাৰ স্কুলত হিজাব পিন্ধিব নিদিয়ে মই কওঁ স্কুল এটা নিদিয়ে ৰাস্তাততো মানা নাই নে ৰাস্তাত মানা আছে নাই নিজৰ ঘৰৰ পৰাই যেতিয়াই বাহিৰ হ'বা তেতিয়াই হিজাবখন মাৰি কেনে স্কুলৰ দৰ্জালৈকে দৰমুখলৈকে পিন্ধি যোৱা স্কুলত দৰমুখ পোৱাৰ পিছত সেইখন খুলি কেনে বেগৰ ভিতৰত ভৰোৱা উৰুণাখন লৈ স্কুলৰ ভিতৰত যোৱা কমচে কম আল্লাহকৈ এইটো ক'ব পাৰিবি ইয়াল্লাহ মই আপোনাৰ ভয় আছিল কাৰণে নিজৰ ঘৰৰ দৰ্জাৰ পৰাই স্কুলৰ দৰ্জালৈকে মই কি কৰি লৈছোঁ হিজাপ মাৰি লৈ গৈছিলোঁ আল্লাহ আমাৰ স্কুলত দিয়া নাছিল পিন্ধিবৰ কাৰণে সেইটো পিন্ধা নাই তাতে দুপাতা লৈ আছিলোঁ কমচে কম বাহিৰৰ যিখিনি মানুহ দেখা পাব তোমাক সেইখিনি মানুহটো গুণাহৰ পৰাই বাচিব তুমিওতো সেই গুনাহৰ পৰা বাচিবা স্কুলত নিদিয়ে নাই কমচে কম তুমি নিজৰ ঘৰৰ পৰাই হিচাপখন মাৰি দুপাতটা লৈ ধুনীয়াকৈ তুমি স্কুলৰ দৰমুখলৈকে চোৱা আকচাৰ ছোৱালী বেলেগ পুৰুষক বৰবাদ কৰাৰ কাৰণে আকচাৰ মহিলা বেলেগ পুৰুষক বৰবাদ কৰাৰ কাৰণে টাইট কাপোৰ ঢিলা ঢিলা কাপোৰ নিপিন্ধি টাইট কাপোৰ পিন্ধে আৰু খাটা খাটা কাপোৰ যি পিন্ধে সিহঁতৰ দেহাটো গোটেই মেকআপ কৰি ফুৰে কেৱল বেলেগ পুৰুষক গুণাহত লিপ্ত কৰাৰ কাৰণে বুজি পাইছা কথাষাৰ গুণাহ লিপ্ত কৰাৰ কাৰণেই আকচাৰ বিয়াত এই কেমেৰা চলে বিয়াত আকচাৰ বিয়াত কি চলে কেমেৰা কইনাই কেমেৰাৰ আগত দৰাই দেখা পোৱা দুই দিন আগৰ পৰাই কেমেৰামেনে দেখা পায় পানী নাপায় হয় নে নহয় কথাটো দৰাই দেখা পায় দুইদিন পিছত কিন্তু কইনাক কেমেৰামেনে দুই দিন আগতে দেখা পায় হয় নে নহয় হৰাম হয় ক'ত যায় এইবিলাক ডেমছ মাৰৰ পৰাই একদম গান বজাৰ পৰা কাপোৰ পিন্ধোৱাৰ পৰাই চবতে কেমেৰাটো মেৰাটো ঘূৰি থাকে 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 ঘূৰি থাকে নাথাকে হাৰম হয় মানা আছে ক'ত আছে এতিয়া এজনে মোক প্ৰশ্ন কৰিছিল হুজুৰ ৰ'বচোন ৰ'ব আপুনি আপোনাকতো আমি কেমেৰাত দেখা পাওঁ ইউটিউবতটো দেখা পাওঁ বুজি পাইছা ন কথাই কি কৈছে আপুনি যি মানা কৰি আছে আপোনাকতো আমি দেখা পাওঁ ইউটিউবত মই কওঁ মই পুৰুষ আপোনাৰ বিবি মহিলা আল্লাহ তালাই আমার বনাইছে আলিম ওলুমক আল্লাহ ইলিম দিছে কবর কারণে দিছে আমাক দেখা পাই কেন আমার কথা শুনি কেনে মানুষ বেয়ার ফলে যাওয়া নাই বরঞ্চ আলহামদুলিল্লাহ আল্লাহর দিন ফলে এতিয়া এটি আমাক বনাইছে গোটে আল্লামর কারণে আমি গোটেই মানুষ কারণে কিন্তু আপনার আপনার যে আপনার ওয়াইফক যে বনাইছে আপনার ওয়াইফ গোটাই গিলার কারণে না আপনার কারণে এনেক আছে লাজ লাগিছে দেখা তো এনে

বুঝি পা নাই বিবি মোক কিন্তু মিক পার গিরিয়ক নদাখাইলে বেলেগুক দেখায় ফু থাকে তো আল্লাহর রহমত আহিব যি মহিলায় মহিলা বিয়াত ডিজে বজে গান মারে ডেন্স মারে নাচে সেই মহিলার পেটত আল্লাহর অলি জন্ম আল্লাহর অলি জন্ম না পায় খাজা মাইনুদ্দিন আলাই আল্লাহর অলি হয় নহয় আল্লাহর অলি হয় নহয় খাজা মাইনুদ্দিন আল্লাৰ অলি খাজা মাইনুদিন সৃষ্টি ৰহমতাই যেতিয়া নেকি ঘৰত দাখিল হয় তেতিয়া মাকক কয় অ মা ও মা তেতিয়া মাকে কয় অ বাবা মাইনুদিন তুমি ইমান কিয় সুখ কৰি আছা ইমান কিয় ফূৰ্তিত আছা তেতিয়া মাকক কয় অ মা ও মা মোৰ হাতত এজন নহয় দুজন নহয় তিনিজন নহয় চিয়ান নৈলাক বেদিন মানুহে ইছলাম গ্ৰহণ কৰিছে কওক চুবান আল্লাহ কিমান কিমান ছিয়ানব্বই লাখ মানু ইসলাম গ্রহণ করেছে মাকে কয় ও বাবা মাইনুদ্দিন ও বাবা মাইনুদ্দিন এই তোমার কোনো কামাল নহয় এই আল্লাহ তালার ফজল হয় তোমার আব্বা আম্মার মেহানাত হয় বাবা মাইনুদ্দিন এই আল্লাহৰ ফজল হয় তোমার আম্মা আব্বার মেহনত হয় ও বাবা মাইনুদ্দিন যেতিয়া তুমি মোর পেটত আছিলা তেতিয়া মই কোনো দিন তাহাজ্জুদ নামাজ কাজা করা নাছিলু সুবহানাল্লাহ বুঝি কি কইছে যেতিয়া তুমি মোর পেটত আছিলা মই তেতে তাহাজ্জুদ নামাজ কাজা করা নাছিল আজি আমার মহিলা কি কই থাকে যেতিয়া বাচ্চা পেটত থাকে খালি এনিতে মোবাইল দু সিনেমা চাই থাকে কক সেই ছোৱালীৰ পেটত আল্লাৰ অলি জন্ম পাব ভাল সন্তান জন্ম পাব আলে আল্লাহর অলির মাকে তাহাজুত নামাজও কাজা করা নাছিল পাঁচক তো তো পড়িছিল তাহাজুতো আর কয় ও বাবা মাইনুদ্দিন ও বাবা মাইনুদ্দিন তুমি যেতিয়া দুনিয়া আহিলা দুনিয়া তহার পারায় মোর গাখির খোয়া আরম্ভ করি দিলা মো যেতিয়া তুমি গাখীর খোৱা আরম্ভ কৰি দিলা এদিনো কোনো এটা সময় মই তোমাক অজু নকৰাকৈ তোমার মুখত গাখীৰ পান কৰোৱা নাই কি কৈছে কৈছে বা মাইনুদ্দিন তুমি যেটা গাখীর খুব আরম্ভ করে দিছিলা মই তোমাক কোনো দিন অজু নকৰাকৈ গাখীৰ খুঁও নাই তো সাক কিমান ডাঙৰ কথা তোমাক তোমাকে অজু আজিৰ আজির মাহিবিলাকে মাথাত কাপুর নাই ওজু বহুত দূৰৰ কথা অজু বিয়া হোৱাৰ সময়তে নাথাকে নিকেউৰ সময়তে নাথাকে অজু যিমান সময় মেকআপ কৰি পেলাই থাকে অজু কোনোবা টাইমতে গুচি যায় দৰাৰো অজু নাথাকে হাতটাকে দৰাৰো অজু নাথাকে বুজি পাইছেনে কথা আৰু সেই দৰাটো বহাৰ লগে লগেই দুটা ছোৱালী গাখীৰ লৈ আহে আহে নে নাহে গাখীৰ আৰু কণী লৈ নাহে এটা আহে নে নাহে আহে এনেকৈ দৰাটো বহি থাকে জোনাপ বহি থাকে এটা ছোৱালী দুজনী আহে আৰু একদম খাটা খাটা কাপোৰ পিন্ধি পেলাই বাচাহাঁত আল্লাহী কি হালাত কৰবো সিহঁতৰ আৰু পাঁচশ টকাৰ কাৰণে পাঁচশ টকা দুইশ তিনিশ পাঁচশ টকা এটা দেই ধৰাটো এনেকৈ এনেকৈ মনে মনে দেই নহয় এই দুইশ তিনিশ পাঁচশ টকাৰ কাৰণে এনেকুৱা শ্বৰ্টকাট কাপোৰ পিন্ধি পেলাই আহে একদম শ্বৰ্ট আৰু একদম কেনে যি দেখি বাউণ্ডেৰীটো হান পায় বান্দৰৰ চানা হান পায় একেবাৰে দেহাটো একেবাৰে কলা মুখখন ধক ঢক কৰা বগা তেজ নহয় মানুহ পায় জানো খোণ নাই তেজ নাই ৰক্ত নাই জানো তেনেকুৱা মানুহ হান পায় তো বুজি পোৱা যায় সেইবিলাক মানুহ আহি পেলাই কি কৰে দৰাক এইবিলাক দিয়ে আৰু সেই দৰাই সেই ছোৱালীৰ হাতৰ বস্তু সেনেকৈ খায় বুজি পাইছে আৰু এইবিলাক যদি কৰে সেইখন বিয়াত ৰহমত থাকিবনে কচোন যি ছোৱালী ডেন্স মাৰি কেনে বিয়া হৈ যায় গান মাৰি মাৰি বিয়া হৈ যায় আ সেই ছোৱালী কি ৰহমত পাবনে আল্লাহৰ আল্লাহৰ ৰহমত না মনত ৰাখিব যি বিয়াত দি যে বজাৱে যি বিয়াত দি যে বজাৱৈ সেই বিয়াত আল্লাহৰ ৰহমতৰ পৰা বঞ্চিত হৈ থাকে কওক নাও জুবিল্লা জোৰোত কওক নাও জুবিল্লা বুজি পাইছে যি বিয়াত ডিজে বজাবে সেই আল্লাহৰ ৰহমত নাপায় যি বিয়াত ডিজেৰ পৰা বাচি থাকে আল্লাহৰ ৰহমত পায় আৰু যি বিয়াৰ ছোৱালী ডিজে বজোৱা ছোৱালী বিয়াত যদি ডেন্স মাৰি কেনে বিয়া হৈ যায় ত' শহুৰ ঘৰত দুই মাহ বাপেকৰ ঘৰত আঠ মাহ বুজি পাইছে বাপেকৰ ঘৰত কেইমাহ কেইমাহ বাপেকৰ ঘৰত আঠ মাহ আৰু শহুৰ ঘৰত কেইমাহ দুই মাহ মনত ৰাখিব কাৰণ গণ্ডগোল বিয়াত দি নাই এই ডিজেটো মদৰমুখত বজাই থাকে যিয়ে আহে দুৱা নিদিয়ে বৰদোৱা দিয়ে কেৱল মাত্ৰ কেইজনমান ল'ৰাই ডেন্স মাৰি থাকে মহলাৰ বাকী চব মানুহ অশান্তি পায় মহিলাক আজিকালিৰ মানুহ কমজোৰি মানুহ খাৰ খোৱা চব্জি হয় না কেমিকেল মৰা খানা কমজোৰ মানুহ দিলোত দুখ পায় বুকুত দুখ পায় কষ্ট পায় মিজাজত গৰাম হৈ যায় মিজাজ এইটো বজি থাকে এনি টাইম সেইটো কাৰণে কওঁ এই গাঁৱত ডেকাসকলক মই কওঁ গুজাৰিছ কৰোঁ আল্লাহৰ আজাবৰ পৰা বাচি থকা আল্লাহে এতিয়াও সুযোগ দিছে এতিয়াও সুযোগ দিছে এতিয়াও ম্যানমারের দ্বারা হওয়া নাই ফেলিস্তিনের দ্বারা হওয়া নাই অন্য জায়গার দ্বারা হোৱা নাই আল্লাহর কহর আল্লাহর গজব পৰা নাই আমার উপর আল্লাহ এতিয়াও চান্স দিছে এতিয়াও আমাক সুযোগ দিছে আপনি আর আল্লাহক আল্লাহ নারাজ করা পৰা দূরত থাকো বুঝি পাইছে এক জানুয়ারি আছে বহুত লড়াই খানা খায় খায় না খায় বজাই বজায় বজায় খানা খায় খায় না খায় হয় জায়েজ নাই মুসলমানের কারণে প্রথম মা কি মা কি মা এই মা হল ইহুদির মা ইহুদির মা ন্যাচারার মা ইহুদির মা আমার দুঃমানর মা ইংরাজ মা ইংরাজর মা যি ইংৰাজে নেকি হিন্দু মুছলমানকে হিন্দুস্তানক কিমান কষ্ট কৰি কষ্ট দি কেনে গুচি গৈছে কিমান কষ্ট দিছে দিল্লীৰ লালকিল্লাৰ পৰাই তাজমহলক লাগি তাজমহলৰ পৰাই লালকিল্লাক লাগি যিমান গছ আছিল এডাল গছ নাই যিটো গছত নেকি আল্লাৰ বুজৰুক বুজুগ মানুহসকলক গল ফাঁচি দিয়া নাছিল সেই ইংৰাজৰ মাহ এক জানুৱাৰী মাহ আৰু সেই মাহত আমাৰ মুছলমান ল'ৰাই আমাৰ হিন্দু ল'ৰাই খানা খায় ক'ত আছে এইবিলাক আমাৰ কাৰণে নহয় মানা আছে ইংৰাজুৰ কিয় পালন কৰিম বুজি পোৱা নাই কথা আহিছে আহিছে মা তাৰিখ আহিছে যাবা দিয়া ডিচেম্বৰত দিনা খানা বনাই এক জানুৱাৰীৰ দিনা খানা খাই ডি জে বজাই কেনে পিকনিকত যায় কিছুমান মৌলানা আছে সেইবিলাকতো মইলানা হয় মল্লা বুলি কওঁ যিহঁতে বহুতে কয় আমিও ক'ব পৰা হৈছো এতিয়া মল্লা আছে সিহঁতে কয় পিকনিক যাৱা হাল হাল বুলি কয় জাইজ আছে বুলি কওঁ ওখ আহিলে গলত টিপা মাত ধুলোৱে ডেদি ক'ত আছে জাইজ দখাইদি ক'ত আছে যাইজ এটা কব কি নাই বলে কত আছে ময় কল্লা নবী চিরত আছে আল্লাহ নবী এই বস্তু মানা করেছে কেনকা বস্তু যুক্ত করা হাদিসত কথা আমার কারণে মানা আমার কারণে মানা কারণ আমার কারণে ইজাজাত যদি আপনার কজরণ নামাজ ছয় টাকাত পড়ি আপনাদের পড়ব নাকি পড়িব কে নপরে কে নপরে হ্যাঁ তো বুঝি যায় নিজে বনালে নহব ছয় রাকাত নাই কেই ডাকাত দুই ডাকাত ফরজ দুই দুই দুইটার আমি ছয় নহয় চারি রাকাত ফরজ দুই শূন্যত দুই রেকাত মানে যদি নিজেকে বনাই দাও হব নেকি নহয় কারণ নাই যি হক এই বস্তু আর যদি আপনি কয় নাথা দলিল করে আসে নবীজির নাছিলে নবীজি আল্লাহ কোরআনত নিজে কোস মা মামা কাকুম রসুলো হু ও মা না হা কুমা আনহু ফান্তা হু সেইটু কাম করে দখাইছে সেইটার কাম করে করা তোমালকে নবীজি মানা করেছে বহুত জেগাতে জন্মদিন পালন কৰে এইবিলাকতো আমাৰ কাৰণে নাই সেইটো কাৰণে কৈছোঁ এক জানোত খানা খোৱা বাদ দিয়া এই পিকনিকত এইবিলাক লৈ পেলাই নহয় এনেই যা বগা মাটি নাম শুনিছিলে বগা মাটি আমাৰ বাটে দিয়ে যায় প্ৰায় মানুহবিলাকে বগা মাটি যিয়ে চাবা যায় ভটান চকী চাবা যায় বগা মাটি চাবা যায় আমাৰ সিটো ফালে দিয়ে যায় হে একদম কি গান লৈ লৈ যায় যোৱাকালি মাৰা গৈছে মই নকওঁ ক'ৰ মানুহ যোৱাকালি মাৰা গৈছিল দুইদিন আগত গোটেই গাড়ীখনে সিহঁতি মাৰা গৈছিল পিকনিক খাবি গোটে গাড়ি উঠি শেষ লানাত লালাত গেছে ইহতর ঘর যোৱাকালি মারা গেছি এজন দিন হোৱা নাই বিয়া কাৰণে কারণে এনেকুৱা এক্সিডেন্ট ও তত এক্সিডেন্ট এই লৈ যায় মাল চাল খাই মদ তো খাই একেবাৰে একদম ফুর্তি আহে এডাল বজে বজে আল্লাৰ কহর পৰি আল্লাৰ গজব পৰি যায় এই করে পিকনিকত যদি যাও এনেকুৱা দিন কেতিয়াবা লগৰ লগর লৰাত গাড়ি এখন সৰু গাড়ি এখন এনেই যা আলমা জাগা ফুড়ি চাইয়া লগত লৈ যা যাই নামাজ নামাজও তাই মুঝি ধুয়াকে মুসল্লা পারি নামাজ পহরা আলহামদুলিল্লাহ আল্লাহর রহমত আহিব জায়গা চা মানা নাই জাগা জায়গা লাগে চালেহে গম যায় কত কি আছে কিন্তু ডিজে কেন নহয় মদ কেন নহয় ফুর্তি ফার্তা সেই ঢোলে ঢগরে নহয় বুঝি পাইছে কথা সেইটার কারণে এইবিল বস্তু বারে দূরত থাকিব আপনারে আমার একেবারে এটা কোনা সাইডত আছে একদম ইয়াৰ পৰা বেছি দিন নাই আৰু ন আৰু নদীটো সিফালে বাংলাদেশ মানে নহয় ইভাগে আকৌ মেঘালয় শ্বিলং মেঘালয় একদম বৰ্ডাৰত আপোনালোক আছে সেইটো কাৰণে মই আজি আহিছোঁ আলহামদ্লা ইয়াৰ ওপৰত এইকাৰণে কথা ৰাখিছোঁ ইয়াৰ মানুহখিনি এইবিলাক ইমান এইবিলাক গুণাহত লিপ্ত নাই যিখিনি আছে কাৰোবাৰ মিজা যদি আহেও আেও গুণৰ পৰা দূৰত থাকিবি ইনশাল্লাহ আপনার ওপৰত ৰহমত আছে আপোনালোকৰ ওপৰত আল্লাহৰ ৰহমত আছে কাৰণে ইমান ডাঙৰ মজমু আল্লাহ দিছে ইমান ডাঙৰ মজমুৱা পাতিব দিছে আল্লাহ ভাল পাইছে কাৰণে দিছে আল্লাহ তালাই সুযোগ দিছে বোলে বান্দা মাকফিরত কৰি লোৱা এই জলচাহৰ জৰিয়তে আল্লাহৰ ওচৰত দোয়া কৰোঁ আৰু দোয়া কৰি আমি মাকফিরত করে আল্লাহৰ আল্লাহর ওর খুজি লওঁ খুজিলাও খুজি লওঁ আৰু আর বেয়া পৰা আমি দূৰত থাকি বুজি পাইছে কথা মদ যিসকল লড়াই খায় মদ নাখাব যিয়ে নাকি মদ খায় যিয়ে নাকি জুয়া খেলে সেই মানুয়ে, যিয়ে নাকি সুদ খায় যিয়ে নাকি মদ খায় যিয়ে নাকি জুয়া খেলে তৌ নকরি যে মরি যায় তার জন্য চিরস্থায় হবে জাহান নামের টাউন জাহান মেইন টাউন মদ খাওয়া জুয়া খেলা সুদ খোয়া মানুষ যদি তৌ বা নকরি যদি মরি যায় আল্লাই তার জন্য চিরস্থায় জাহান নাম রাখিছে তো সেইটার যোৱা মদ এইবিলাক গুচি আহন কিয় জানে আপুনি যেতিয়ালৈকে আপোনাৰ তাত টকা থাকিব তেতিয়ালৈকে আপোনাৰ বন্ধুৱে আপোনাক চাট দিব বুজি পাইছেনে কথাষাৰ যেতিয়ালৈকে আপোনাৰ তাত পইচা টকা পইচা থাকিব তেতিয়ালৈকে আপোনাৰ বন্ধুৱে আপোনাক চাট দিব যেতিয়াৰ পৰা আপোনাৰ টকা পইচা চেচ আপোনাৰ বন্ধু আৰু আপোনাৰ ফ্ৰীও নাচায় আপোনাৰ বন্ধু কি হ'ব ফ্ৰীও নাচায় আৰু আপুনি যদি বাই চান্স কেতিয়াবা বেমাৰত মেডিকেলত পৰিব লগা হয় আপনার আম্মা মাথাসার হানির ফলে মাথার পিনে আব্বা ঠেং পিসার কিনে বহি কিনে কান্দি থাকে মোর বাচ্চার কি হল মোর বাচ্চার কি হল আম্মা আবাৰ কথা অমান নকৰি কেনে বহুতে মদ ভাং খাই পেলাই বন্ধুক নিজৰ বন্ধু বুলি ভাই বুলি আঁকোৱালি লয় কিন্তু চবৰে মকচদ আছে ইহঁতৰ এটাই মকচদ যেতিয়ালৈকে টকা থাকিব তেতিয়ালৈকে তোমাক বন্ধু বুলি মানিব তোমাৰ গাড়ীখনত বহিব পাৰিছে তোমাক বন্ধু বুলি মাতিছে তোমাৰ বাইকত বহিব পাৰিছে বন্ধু বুলি মাতিছে তোমাৰ পৰা টকা পাই আছে বন্ধু বুলি মাতিছে যেতিয়াৰ পৰা তুমি টকা দিয়ে বন্ধ কৰি দিবা টকা নাই তেতিয়াৰ পৰা তোমাক লাট মাৰি দিব চাবা তোমাৰ খিলাপ কথা ক'ব তোমাৰ দুষ্মান বনি যাব সেইটো কাৰণে কৈছোঁ এইবিলাক বস্তুবাৰ দুয়োটা সেইটো আৰু ইমামসকলক কওঁ মই ইমামসকলক যিসকল আমাৰ ইয়াতে আলিম অনুা আছে হাফিজসকল আছে আপোনালোকে ডি জে বজোৱা বিয়াত নিকা নপঢ়াব কোনোবা যে কাজী চাহাবু আছে কাজী চাহাবুকো কওঁ কাজী চাহাব নিকাখন পঢ়োৱাৰ আগত নিকাহৰ চৰ্তবিলাক চাব হাৰাম কাম যি হয় তাতে নিকা নপঢ়াব মানা আছে দারিল দেওবন্দর যি বিয়াত দি যে বজাবে সেই বিয়াত নিকা পরবা মানা করে দিছে আল্লাহ রহমক নাহিলিকা করে দেব বুঝি কেবল নাইবল খিনি বস্তু বেলে মানে কি বেহায়াই হয় এটা বস্তু হে কেবল আরাব্বিত হয় সে নিকাহর তো জোনাবোৰ কেৱল সোধ বাটোহে আৰ হয় বাকী চব সেইটো কাৰণে কওঁ আলি মলুমাসকলক কওঁ আপোনালোকে নি ডি জে বজোৱা বিয়াত নাযাব হাজিৰ চাহাবসকলক কওঁ বুজুক বুজ্ৰুগসকলক কওঁ মই আপোনালোকে যেতিয়া বিয়াত নাযাব চাওঁ নহয় কাৰ কেনেকৈ বিয়া পাতে আপোনালোকক দোৱা নাপালি বিয়া হ'ব সেইকাৰণ খানা খাই পেলাই গুচি যাব জিন্দগীত শান্তি সুখ শান্তি সুখ নাহে আলি মলুমাই যদি দোৱা নকৰে সেই মহলাৰ মহল্লাৰ ইমামে যেতিয়া নাযাব তেতিয়া সেই তাতে আল্লাই ভাল পাবনে কচোন মহল্লাৰ ইমামে যদি নাহে আৰু ইমামে কিয় অহা নাই গান বজোৱাৰ কাৰণে কয় কওঁ ইমাম চাহাবক কৈছোঁ হাফিজসকলক কৈছোঁ আলু হৈ নচলিব আলু হৈ নহয় আল্লাই ইলিম দিছে ইলিম সত্য ৰাস্তাত বিয়াই কৰা ইলিমৰ দ্বাৰা মানুহক লাভৱান কৰা ইলিমৰ দ্বাৰা মানুহক পইচাই দিয়া ইলিম শিকি কেনে লুকাই নাৰাখিব মানুহে বেয়া পাব অমুক ছাৰে বেয়া পাব অমুক মন্ত্ৰী বেয়া পাব অমুক ঠিকাদাৰ চাহে বেয়া পাব অমুক ডক্টৰ চাব অমুক মুফ্তি চাব মলালানা চাব বিয়া পাব মানুহ বেয়া পায় কাকো উলটোৱে দিব নোৱাৰে কোনো মাৰিব কোনো কথা নাই মাৰ খাম বুজি পাইছা কথাষাৰ কিন্তু আপোনালোকক মই গুজাৰিছ কৰোঁ আলিম উলোমা হাফিজ মৌলালা মুফতি যিমান আছে মাষ্টাৰ ইঞ্জিনিয়াৰসকলক কওঁ আপোনালোকক আল্লাই জ্ঞান দিছে আপোনালোকক আল্লাহ তালা ইলিম দিছে আপোনালোকে যি বিয়াত ডি জে বজাৱে যাৰ ঘৰত সুধো টকা লয় মনত ৰাখিব যি মানুহ খুদ খায় যি মানুহ ঘৰত ডিজে বজাৱে যি মানুহ নেকি মদ খায় যি মানুহ নেকি বেয়া কাম কৰে জুৱা খেলে সেই মানুহৰ ঘৰত দাৱাত থোৱা বন্ধ কৰি দিয়ক আৰু যদি কোনোবা দিনা যাব লগা হয় তেতিয়া আপুনি যাওক যাই কেনে কি কৰিব জানে যাই কেনে দোৱাটো কৰি কেনে তেখেতক ক'ব আজিৰ পৰাই তৌ বা কৰক আজিৰ পৰাই মদ নাখাওক আজিৰ পৰাই মদ নাখাওঁ আজিৰ পৰাই জোৱা নেখেলোঁ আজিৰ পৰাই সুদ নাখাওঁ যেতিয়া তেখেতে তৌ বা কৰিব তেখেতে আপুনি কি কৰক সেই তেখেতসকলক ক'বগৈ আজিৰ পৰা ইনচা মই আহিম কিন্তু আপোনালোকে যদি আলিমলমাসকলক কৈছোঁ যদি কোনোবা ঘৰত মদ খাই যোৱা গ'লে মানে সুদুৰ টকা লয় সেই ঘৰত দাৱাত নাখাব আপোনালোকে যেতিয়া নাখাব অট'মেটিকলি এইবিলাক বস্তু বন্ধ হৈ যাব আপোনালোকে আমোল কৰিব ইনচা চবে হাত উঠাওকচোন কোনে কোনে কৰিব ইনচা মোৰ কলিজাৰ আলহামদিলা চবে যি উঠাইছে সেইকাৰণে দিলোত শান্তি পাইছে বহুত ভাল লাগিছে সঁচাই আপোনালোকে বুজি পাইছে তোক সেইটো কাৰণে বহুত ভাল লাগিছে এটা গুজাৰিছ কৰক যিখিনি কথা ক'লক বেয়া লাগিছে আলহামদ্লা বেয়া নালাগে কিয় জানেনে যিটো বেমাৰ চলি আছে মই সেইটোহে কৈছোঁ সেইটো কাৰণে আমাৰ বহুত মানুহ বুজি নাপায় কিছুমান ইলিম নহা মানুহ মাদ্ৰাছাত নপঢ়া মানুহ আহি কেনে মানুহক বুৰ্বক বনায় বুজি পাইছেনে সেইটো আপোনালোকে পাত টানি দিব আহক বহক খোৱা পৰে খেদাই দিব কিন্তু আপোনালোকে আলিমুলমাৰ লগত মাছআৰা কৰিব বিয়াত ডিজে হ'লে আপোনালোকে বন্ধ কৰিব এইবিলাক গান চান এইবিলাক বন্ধ কৰি কেনে এইটো বস্তু ঠিকে আছে এতিয়া এতিয়া আল্লাৰ ওচৰলৈ কথা চলি আছে ঠিকে আছে কিন্তু ইয়াত যদি মিউজিক আহি যায় আমাৰ মুছলমানৰ কাৰণে হৰাম হৈ যায় মুছলমানক কৈছোঁ দেই মই আমাৰ মুছলমানৰ কাৰণে হৰাম হৈ যায় সেইটো কাৰণে গুজাৰিছ কৰিছোঁ আপোনালোকে যাতে এই বস্তুৰ পৰা দূৰত থাকে সুদ মদ জুৱা ভাং হলিজাৰ ভাই ডেকাসকলক কৈছোঁ আপোনালোকে কেইদিনো দুনিয়াত থাকিম আমি থাকিমনু কেদিন এই দুধ থাকতে যদি আল্লাহ রসুলোর মহব্বত না রাখো আল্লাহে কোয়া নবী কোয়া কাম যদি আমি নকো মরি যাওয়ার পিছু দোয়া করলে কিমান দোয়া করলে কবুল হয়নি লগে গ্যারান্টি নাই সেখানে গুজারিশ করছো এইবিল বেয়ার পারে দূর থাকিম ইনশাল্লাহ না ইনশাআল্লাহ সব ইনশাআল্লাহ আল্লাহ তালা আমাকে কোয়া আর শুনাতক বেশি বেশি ইয়ার উপর আমল করা অভিজ্ঞান কিবা ভুল হয়েছে যদি কিবা ভুল হয়েছে আপনাদের মাফ করব মা বলে সকলকে কোম মানে পর্দার তো কথা কোথাও যিখিনে কোথাও আপনাদের নিজের দেহাতো ঢাকি রাখব স্বামীর খিদমত করব আলি মোলামার কথা মানি চলবে ইনশাল্লাহ কারণ আপনার জানাজা আপনাদের এখন ধোয়া আলি মুলুমায় করে আলি মুলুমায় কোনোদিন আপনাদের বেহাতো নিবিচার সেই দিন আলি মুলুমার কদর করব আল্লাহ তালা আমাকে সকলকে ইয়ার উপর আমল করা অভিজ্ঞতা যদি কিনা ভুল হয়েছে আপনাদের নিজের ভাই বলে নিজের বেটা বলে নিজের ডান ককা বলে মাফ করে দিব ইনশাল্লাহ আল্লাহ আমল করা অভিজ্ঞান আসসালামু আলাইকুম রহমতুল্লাহ